তুমি গুরু মোর পরম দেবতা, পড়াইলা শাস্ত্র সমস্ত, শুনি সান্দিপনি দিলা আশীর্বাদ, আনন্দে তুলিয়া হস্ত, ধন্য রাম কৃষ্ণ সার্থক শিষ্য, পুন আছে তুমি গুরুরি নমনে, সবেও খুঁজিলা সকলে পাইলো দক্ষিণা, পরম ভক্তিভাজন বা সকল আই সকল দুধনৈবাসী রাইজর মরম স্নেহ আর আশীর্বাদ আমি প্রতি বছরে আপনার মাজলে আমন্ত্রণ পাও আর এইবলিও পাইছো, গতি বড় আনন্দ। প্রথম কথা, ভগবন্ত পুরুষে রাসলীলার মাধ্যমে জগত যে আনন্দ সঞ্চার করে থাকি গেছিল, সেই আনন্দর অববাহিকা দুধনৈ রাস মন্ডলত বছরে আমি দেখবলে পাও। মই এই কথা সদায় কওঁ যে সমগ্র রাস হয়, কিন্তু দুধনৈ রাসর এই যে ভাগবত প্রীতি বা ভাগবত শাস্ত্রর যে শ্রদ্ধা বা ভাগবত শাস্ত্রর যে বর্ণন ব্যাখ্যা ইত্যাদি বিভিন্ন সুধী সকলক আমন্ত্রণ করে আনি ইয়াত পাঠ হয়, এই উদ্যোক্তা সকলের এই প্রয়াস সচাতে শলাগলিয়া সমগ্র কারণে। যি নহোক, আজি আমার পাল করেছে, দুটা দিন আপনাদের মাজত থাকি। আজি শ্রীমদ ভাগবত শাস্ত্র দশম স্তন্ধর একটি বিশেষ অধ্যায়, আপনাদের ইতিমধ্যে তালি শুনেছে নিশ্চয় যে ঈশ্বর পুরুষর গুরু সন্দীপনী মুনির গুরু ঋণ প্রভু ভগবন্ত শিষ্য হিসাবে পরিশোধ করিলে, অর্থাৎ গুরু মাতৃর মৃত পুত্র ঘুরাই দিয়ার কথা কলে ভগবানে আনি দিছে। ইয়ার পিছত আর কিবা লাগে নাকি বলে গুরুর প্রতি ঈশ্বর পুরুষে সুধিছে। আপনার মানে একটা কথা জানাই খুব ভাল পাম যে ভারতবর্ষ সনাতন ধর্ম পরম্পরা আটাইতকে শীর্ষস্থানত থাকে গুরু সকল, বুঝছে না? সেইকাৰণে আমাৰ মহাপুৰুষৰ ধৰ্ম ব্যৱস্থাটো যি চাৰি বস্তু আছে, এই চাৰি বস্তু গুৰু দেৱ নাম ভকত, প্ৰথমতে গুৰু আহে স্মৰণ, তাৰপিছতহে কৃষ্ণ স্মৰণ হয়, তাৰপিছত নাম, তাৰপিছত ভকত হয়। গতিকে গুৰুৰ স্থান সৰ্বদা শীৰ্ষত। আপোনালোকে ৰামায়ণ অধ্যয়ন কৰিলে বা ৰামায়ণ শ্ৰৱণ কৰিলে আপোনালোকে দেখিব যে দশরথ প্রমুখে প্রসিদ্ধ রজা সকল যেতিয়া অগস্ত্য আদি ঋষি সকলের আশ্রম প্রবেশ করেছিল, তাতে একটা পদ্ধতি আছিল, সেটা ত্রেতার যুগ বলে নয় ভারতবর্ষের পরম্পরা, যে গুরুর আশ্রম প্রবেশ করলে রজাবিলাকে সেই দুয়ার মুখতে রাজ মুকুট আর অস্ত্র শস্ত্র বিলা থই পেলাইহে আশ্রম প্রবেশ করেছিল। ইমান নৈতিকতা আমার বজায় রাখিছে যে গুরুসকল যেতিয়া গুরুসকলের আশ্রমত যেতিয়া রজা আহিবই, রজা আহে, গতিকে রজা যেতিয়া আহিব রজাকে একদম অস্ত্র শস্ত্র ধরে আহে, কিন্তু যেতিয়া গুরুর আশ্রম প্রবেশ করব তেতিয়া রজার সেই রাজমুকুট আর ধনুকর আদি দুয়ার মুখতে থইহে আশ্রম প্রবেশ করে। আজি আমার যেতিয়া টাকা পয়সা বেশি হয়, আমি আমার লড়া ছালী আমি কোরবাত পড়িবলে আমি যাবলে নিদিও, মানে টিউশন ঘরতে টিউশন মাস্টার মাতিলে যা সাবজেক্ট আছে প্রত্যেকটা সাবজেক্টরে টিচার দরকার হলে ঘর আহিব, দশরথে এই কাম করব নেন নাকি যে মোর পুত্র রাম লক্ষ্মণ ভরত শত্রুঘ্ন এই সকল শিক্ষা দিবর কারণে হে বশিষ্ঠ বা হে বিশ্বমিত্র হে অগস্ত তোমালোকে আহি মোর ঘরত মোর লড়া শিক্ষা দিব বলে কব পারে, কিন্তু পয়া নাই। সম্পূর্ণ নৈতিকতার মাজে এগারী ভিক্ষুক হিসাবে
গুরুর আশ্রমত যি ধরনের শিক্ষা গ্রহণ করব লাগে রাম লক্ষ্মণ ভরত শত্রুঘ্ন চারিও রাজকুমার পঞ্চম বছর বয়সতে মুন্ডন করে লৈছে মুন্ডন সংস্কার করায় উত্তরি আদি প্রদান করে সম্পূর্ণ গেরুয়া বস্ত্র ত্যাগী বস্ত্রে যাবর সময় মাতৃর ভিক্ষা চাউল খুঁজি লৈছে আর তিনগী রানিয়ে ভিক্ষা দিছে আসল তারপর পিতৃ মাতৃ সেবা জানায় গুরুয়ে আশ্রম লিছে আর সেই আশ্রম গছ পাতে বনার ঘরতে রাতে থাকি মাটি শয়ন করে সম্পূর্ণ গুরু একটা পালন করে শিক্ষা গ্রহণ করেছে আর গুরুয়ে যি কৈছে স্বয়ং জগত বিশ্বর শ্রীরামে তা পালন করেছে ঠিক তদ্রূপ দ্বাপর যুগত যেটা পূর্ণাঙ্গ অবতারে ভগবান কৃষ্ণ আহিছে আহি তেতিয়া সান্দিপনী মুনির আশ্রমত শিক্ষা গ্রহণ করেছে নন্দ দুরজা আছে ইচ্ছা করলে নন্দরাজর ঘরলেকে সান্দিপনী মুনি আহি শিক্ষা প্রদান করার ব্যবস্থা করব পাইলে কিন্তু না করা সান্দিপনী মুনির ঘর গিয়ে মাটির সাত পাত খাবলে পায় সেই খেতি বাতি নিজে করে তাত শিক্ষা গ্রহণ করেছে যত বিপ্রদাবলের দরে পরম পক্ষী লগ পাইছে তাতে সেই কথা আপনাদের জান আর ইয়াত কৈছে কি যে হে গুরুদেব আর যদি তোমার কিবা প্রয়োজন আছে তুমি মুক্ত মনে কোয়া মানে তোমার সকল সাধন করবর কারণে প্রস্তুত আছো কোনে কেছে এই কথা দৈবকিনন্দন ভগবান শ্রীকৃষ্ণ ত্রিভুবনের প্রতি গুরু ভারতবর্ষ আটাইতকৈ শ্রেষ্ঠ কথাটো হল এইটাই যে গুরু সকল সাক্ষাৎ ঈশ্বর হিসেবে গণ্য করার ব্যবস্থা সনাতন ধর্ম প্রবৃত্তি আছে গুরু সাক্ষাৎ পরম ব্রহ্ম তসময় শ্রী গুরুবে নাম গুরু সাক্ষাৎ পরম ব্রহ্ম ঈশ্বর ঈশ্বর সদৃশ গুরুক মান্য করা তারমানে এজন ব্যক্তি যেতিয়া ঈশ্বর প্রাপ্তির কারণে মাধ্যম হবলগীয়া হয় তেতিয়া গুরুর আশ্রয় লোক লাগে প্রথমতে আর সেই কারণে পোন প্রথমতে গুরুকে ঈশ্বর মান্যতা করব লাগে এইটা পরম্পরা গুরু ব্রহ্মা গুরু বিষ্ণু গুরু দেব মহেশ্বর গুরু সাক্ষাৎ পরম ব্রহ্ম তসময় শ্রী গুরুবে অর্থাৎ গুরু সাক্ষাৎ পরম ব্রহ্ম অর্থাৎ গুরু একদম ঈশ্বর ঈশ্বর বলে মান্যতা করব লাগিব গুরু তেতিয়াহে কেনেকে করব গুরু ঈশ্বর মান্যতা আপনাদের দেখিছে যে মহাপুরুষ শ্রীমন্ত শঙ্করের গুরুজনাক মাধব পুরুষে যেটা গুরু মান্যতা প্রদান করেছিল কি বলে কৈছে ত্রিভুবন বন্দন দৈবকী নন্দন যোগী কংস কপৈরী যোগজন তারণ দেব নারায়ণ শঙ্কর সৌহী হরি এইবিলাক লিখিছিলে কিন্তু গুরু শঙ্করদেৱে কলে যে তুমি অকমান ঢাকি থোৱা অকমান উন্মুক্ত করব নালাগে ইমান বলে গুরু আজ্ঞা হওয়া অকমান ঢাকি পেলালে ত্রিভুবন বন্দন দৈবকী নন্দন যোগী মারগ শঙ্খ যোগজন তারণ দেব নারায়ণ শঙ্কর তাঁকেরি অংশ এইবিলাক অংশ বুলি কলে অর্থাৎ গুরু সাক্ষাৎ ভগবান মানাটো শিষ্যসকলৰ দায়িত্ব বিনে গুরু চৰণে ভকতি ৰপতি মুকুতি কবহু নহল গুরু বিহীনভাৱে ভক্তিও নহয় বিৰক্তিও নহয় সংসাৰ প্ৰতি মুক্তিও নহয় এতিয়া গুরু যিহেতু সাক্ষাৎ পৰম ব্ৰহ্ম সাক্ষাৎ ঈশ্বৰ গুরুৰ সংস্পৰ্শত যেতিয়া মানুহ যায় গুরুৰ লগত যেতিয়া ব্যক্তি থাকে গুরুর প্রপঞ্চ দৃষ্টি শিষ্যসকলক প্রদান করে প্রপঞ্চ দৃষ্টি মানে জাগতিক জগত দিব পৰা দৃষ্টি আর সেই দৃষ্টি কি গছ গছনি তরু তৃণ লতা গুল্ম যিমান আছে সকলকে ভগবান বলে মান্যতা করবর কারণে গুরু শিষ্যক শিক্ষা আর সেই শিক্ষা মহাপুরুষ শঙ্করদেবে কি বলে দিছে কুকুর শ্রীগান গর্ভ আত্মারাম জানিও সভা করি করিব প্রণাম আকৌ কৈছে ও সমস্ত ভূততে বিষ্ণু বুদ্ধি হে যাবে তায় বাক্য মনে অভ্যাস কিবাই হি ভাবে সমস্ত প্রাণীতে
অভ্যাসটোকে তুমি কৰিব লাগিব আপোনালোকে সনাতন যি পৰম্পৰা বা মহাপুৰুষৰ যি ধৰ্ম ব্যৱস্থা সেই ধৰ্ম ব্যৱস্থা সকলোকে ঈশ্বৰ দৃষ্টিকোণতো এটা মানে সকলোৱে সকলোৰ অস্তিত্বক মান্যতা দিব পৰাটো ডাঙৰ কথা ৰাস ক্ৰীড়া হৈ আছে ভগৱান কৃষ্ণ গোপীসকলক আমন্ত্ৰণ কৰি লৈ আহিলে ভগৱান আহিল ভগৱানৰ ওচৰলৈ গোপীসকল আহিলে কেনেকে আহিছে জানে ডিঙিৰ গলপাতা ভৰিত পিন্ধিছে মেখলাখন মূৰত গাঁঠিছে চকুৰ অঞ্জন ওঠত খান্দিছে ওঠৰ বৰহম তুলি চকুত খান্দিছে বিভৎস মূৰ্তিৰে আহিছে ক'বই নোৱাৰে তেওঁলোকে কিহৰ কাৰণে শৰীৰৰ লগত আৰু তেওঁলোকৰ সম্বন্ধ নাইকিয়া আনিছে শৰীৰ কি আমাক ভগৱানক লাগে ইতিমধ্যে আত্মা তেওঁলোকৰ ভিতৰত থকা আত্মা পৰমাত্মাৰ যি আহ্বান সেই আহ্বানৰ প্ৰতি তেওঁলোক আকৃষ্ট হৈছে যিমানে ৰাস শ্ৰৱণ কৰিব ৰাস যিমানে শুনিব মানুহে সিমানেই মানুহ কি হব জাগতিক জগতৰ কামনা বাসনাৰ পৰা নিজক তেওঁ নিয়ন্ত্ৰণ কৰিব পাৰিব সেইকাৰণে কাম জয় নামে এইটো কেশৱৰ কেলি ভগৱানে এই কেলিটো কামনাক জয় কৰিব পৰাৰ কাৰণে কৰিছিল কামনা মানে ইন্দ্ৰিয়ৰ যি বাসনা আমিবিলাকে যি আমাৰ প্ৰত্যেকটো কৰ্মেন্দ্ৰিয় জ্ঞানেন্দ্ৰিয় এইবিলাকৰ মতে আমি চলোতো আত্মা যেতিয়া পৰমাত্মা মুখী হয় তেতিয়া এই ইন্দ্ৰিয়ৰ বাসনে তেওঁৰ শৰীৰৰ দ্বাৰা কোনো ধৰণৰ সক্ৰিয়তা ল'ব নোৱাৰে তেওঁ ভগৱানৰ মতে চলিব আত্মাৰ মতে চলিব মূল বিষয়টো হৈছে এনেকুৱা যে সেই কৃষ্ণ পুৰুষে গোপীসকলৰ লগত যেতিয়া ৰাসক্ৰিয়া কৰি থাকিলে গোপীসকলৰ মনত এটা সাধাৰণ অহংকাৰী ভাৱনা এটা জন্ম হ'ল গৌৰৱ ভাৱনা পৃথিৱীত মানে ধৰ্মৰ বিপৰীতটো অধৰ্ম অধৰ্মৰ সৃষ্টি ব্ৰহ্মাৰ পিঠিৰ ফালৰ পৰা পিছফালৰ পৰা আৰু সেই অধৰ্মৰ পুত্ৰৰ নামে হল দম্ভ অহংকাৰ আৰু ধৰ্মৰ পত্নীৰ নাম হল মিছা মিথ্যা য'ত মিছা আছে তাত অধৰ্ম আছে য'ত অধৰ্ম আছে তাত মিছা আছে যত ধর্ম আছে তাত সত্য থাকিব যত সত্য আছে তাত ধর্ম আছে গতিকে অধর্মৰ পত্নীৰ নাম কি মিছা আৰু এই দুহাল অর্থাৎ পতি পত্নীয়ে লগ লাগি এই দম্ভৰ জন্ম হৈছে অহংকাৰৰ জন্ম হৈছে মদমত্তৰ জন্ম হৈছে গতিকে এই অহংকাৰ যেতিয়া সামান্যতম আহি যায় সি ধৰ্মৰ পৰা বিপৰীত দিশত অৱস্থান কৰে ভগৱান যেতিয়া তাক পিঠি দিব ভগৱান তাৰ মুখীয়াৰ মনত গতিকে তেওঁৰ প্ৰিয় গোপীসকলৰ মনত যেতিয়া সেই দম্ভ অহংকাৰ সৃষ্টি হৈ গ'ল সৃষ্টি হৈছিল কেনেকুৱা যে অ' ভগৱান কৃষ্ণৰ প্ৰতিহে আমি ইমান আকৃষ্ট এনে নহয় অ আমাৰ প্ৰতি তেওঁৰ দুৰ্বলতা বেছি গতিকে আমি এতিয়া অকণমান বাহাদুৰি দেখুৱাব লাগিব এইবুলি তেওঁলোকে নৃত্য কৰা লাহে লাহে কমাই দিলে আৰু ভগৱানে মতলীয়া হয় ভকতৰ লগত মতলীয়া হয় পঞ্চম নাদে বংশী বাদন কৰি একদম সুন্দৰ নতবৰ নৃত্য ত্ৰিভংগ হৈ ত্ৰিভংগ মূৰ্তিৰে ধৰি নৃত্য কৰিবলৈ আৰম্ভ কৰিলে ভগৱানৰ মনত আহিল অ' তাৰমানে মোৰ ভক্তসকলৰ মনতো সামান্য হলেও অহংকাৰৰ সৃষ্টি হ'ল গতিকে ভক্তসকলৰ মনত যদি কিঞ্চিতমান অহংকাৰ নাথাকে সেই অহংকাৰখিনিক নস্যাত কৰিবৰ কাৰণে নিষেধ কৰিবৰ কাৰণে ভগৱান তৎক্ষণাত তাৰ পৰা অন্তৰ দিয়া এইমাত্ৰ আছিলে এইমাত্ৰ নোহোৱা হ'ল হাততে পোৱা ধন যেন হাততে হেৰাই গ'ল সপোনত মানুহে বহুত সম্পত্তি পায় কেতিয়াবা বহুত টকা বুলি একদম বাকচত ভৰাই আছে আনন্দৰে আছে সাৰ পোৱাৰ লগে লগে দেখিলে যে এক টকাও নাই তেওঁ মন বেয়া লাগে যে এইমাত্ৰ আমি ইমান ধুনীয়াকৈ মই টকাবিলাক পাই আছিলো এইমাত্ৰ নোহোৱা হৈ গ'ল যে এইমাত্ৰ প্ৰাণ কৃষ্ণ জগতৰ ঈশ্বৰ তেওঁৰ লগত আমিবিলাক ক্ৰীড়া কৰি আছিলো ভগৱান নাইকিয়া হৈ গ'ল আমাৰ নজৰ পৰা সেইকাৰণে এইবাৰ গোপীসকলে কি কৰিলে গছ লতা তৰু তৃণ নদী বালি সকলোকে কৃষ্ণৰ বাৰ্তা সুধিবলৈ আৰম্ভ কৰিলে
সম্পা খুঁদিছে, মালতী খুঁদিছে, যমুনা খুঁদিছে, বালি খুঁদিছে, চৰাই খুঁদিছে, পলক খুঁদিছে, সবকে খুঁদিছে। তাৰমানে কি, পৃথিৱীৰ প্ৰত্যেকটো জীৱৰে প্ৰত্যেকটোতে ভগৱানৰ অস্তিত্ব বিচৰাৰ যিটো গভীৰতলৰ প্ৰয়াস, ভগৱানে তেওঁৰ ভক্তসকলক সেই পৰ্যায়লৈকে লৈ গৈছিল। গুৰুসকলে প্ৰপঞ্চ দৃষ্টি প্ৰদান কৰে, গতিকে তেতিয়া গুৰুসকলে প্ৰথমতে তেওঁ ঈশ্বৰ হৈ থাকে, তাৰপিছত তেওঁ এজন ঈশ্বৰক দেখুৱায় আমাকো চিনাই গুৰু কৃপাময়, তাৰপিছত গুৰুৰ লগত থাকোঁতে থাকোঁতে সেই ঐশ্বৰিক দৃষ্টিটো, ঈশ্বৰ অন্বেষণৰ দৃষ্টিটো প্ৰপঞ্চ দৃষ্টি হৈ যায়। সমস্ত জাগতিক জগতৰ প্ৰত্যেকটো অস্তিত্বতে ভগৱানৰ অস্তিত্ব তেওঁলোকে বিচাৰি পায়, আৰু তেনেকে সেই আদৰ্শ স্বয়ং ভগৱানো দেখুৱাইছে। জগতৰ ঈশ্বৰ হয় যদিও পৃথিৱীত যেতিয়া নৰৰূপে আহিছে, আহি তেওঁ কি কৰিছে, সাধাৰণ মনুষ্যই কৰিবলগীয়া আদৰ্শ স্থাপন কৰি তেওঁ গৈ গুৰুৰ আশ্ৰমত গৈ সমস্ত শিকিছে, আৰু গুৰুক কৈছে যে হে গুৰুদেৱ, যদি তোমাক আৰু কিবা প্ৰয়োজন আছে, তোমাৰ প্ৰয়োজন যদি মই কিবা সাধিব লাগে তেন্তে মই সাধিম। গুৰু সন্দীপনীয়ে দুহাত তুলি পেলাই আশীৰ্বাদ কৰিছে যে ধন্য, তোমাৰ নিচিনা শিষ্য জগতত আৰু হওক, কাৰণ আমি গুৰু দক্ষিণা পালো, সকলো পালো, আমাৰ আৰু দান দক্ষিণা পাবলৈ আৰু বাকী নাই। আপোনালোকে যিসকলে বৃন্দাবনলৈ গৈছে, মথুৰালৈ গৈছে, তেওঁলোকে জানিব যে মথুৰাৰ ৰজা কোন, মথুৰাৰ ৰজা বলৰাম, কৃষ্ণ নহয়, দাওভাই দাওজী বুলি কয় তেওঁলোকে, অৰ্থাৎ কৃষ্ণৰ জ্যেষ্ঠ ভাতৃ বলৰামকহে মথুৰাৰ ৰজা বুলি আজিও মান্য নাথাকে। তেনে কৃষ্ণ কোন ৰজা, দ্বাৰকাৰ ৰজা, কৃষ্ণ পুৰুষে আজিও মথুৰাৰ এটা বিৰাম ঘাট বুলি ঘাট আছে। আপোনালোকে যিবিলাকে গৈছেতো দেখিছে, আৰু যিবিলাকে যোৱা নাই গ'লে দেখিব যে বিৰাম ঘাট বুলি যমুনা কল কল যমুনা পবিত্ৰ পতি পাৱনী যমুনা যি বৈ আছে, আৰু পাৰতে এটা বিৰাম ঘাট আছে, আৰু সেই বিৰাম ঘাটত ভগৱান কৃষ্ণ বলৰামে কংসক নিধন কৰি পেলাই সেই ঘাটটোতে স্নান কৰিছিল। স্নান কৰি এচটা শিলত তেওঁলোকে বহিছিলে, আৰাম কৰিছিলে বিৰাম ঘাট, আৰু সেই বিৰাম ঘাটৰ ঠিক সন্মুখতে দ্বাৰিকাধীশ মন্দিৰ, অৰ্থাৎ তাত প্ৰথম সিংহাসনত ভগৱান দ্বাৰিকাধীশ হিচাপে বহিছিলে, তাৰ পৰা ধৰা পৰি গুচি গৈছিল, আৰু সুদীৰ্ঘ এশ বছৰ কাল পিছত পুনৰ আহি সেই সিংহাসনত বিদ্যমান হৈছে। আজিও সেই দ্বাৰিকাধীশ মন্দিৰ যমুনাৰ পাৰত আছে, আৰু তাত সেইফালেৰে সন্মুখেৰে মানুহ যেতিয়া যাব তেতিয়া চিঞৰি চিঞৰি কৈ যায়, গিৰিৰাজ কি যায়, এনেকে কৈ যায় ভগৱান কৃষ্ণৰ জয় জয় কাম কৰি যায়। সেই যে কৃষ্ণ দ্বাৰকালৈ ৰজা হবলৈ গ'ল, আৰু মথুৰাৰ ৰাজদণ্ড আচলতে বলৰামৰ তথ্য, দুয়োজনৰে যথেষ্ট আৰু কৃতিত্ব আজিও তাত সমগ্ৰ বিশ্বতে যিধৰণে পৰিব্যক্ত, তাক বোলে তাৰ অনুভৱ নিধিবন যি আছে, য'ত ৰাসক্ৰীড়া ভগৱানে কৰিছিলে, সেই ৰাসক্ৰীড়া তাত এতিয়াও নিধিবনত আজিও ভগৱান কৃষ্ণ তাত সাক্ষাৎ শয়ন কৰিবলৈ আহে। এতিয়াও যিটো কোঠালিত ভগৱান কৃষ্ণ থাকে, খুব ধুনীয়াকৈ ৰাতি সজাই থৈ দিয়ে, শৃংগাৰ মানে ৰাধাৰাণীও আহে বুলি কয়, তাত হাৰু সেন্দুৰ কুমকুম সকলো যোগান ধৰি থৈ দিয়ে, আৰু ৰাতিপুৱালে সেইবোৰ চব মানে ব্যৱহাৰ কৰি যেনেকে থৈ যায় তেনেকে থৈ গৈছে, পুৱা তলা খুলিলে দেখা যায় যে ব্যৱহাৰ কৰি থৈ গৈছে, পাণ চান থৈ দিয়ে, তামোল পাণ খাই থৈ যায়, চব কৰে, তাত কোনো মানুহ ৰাতি নাযায়। সেই নিধিবনত সান্দুতে
স্বয়ং দুজনা মূর্তি প্রকট হয়েছিল এজনা হল বাকে বিহারী আজিও বৃন্দাবন বাকে বিহারী মন্দির আছে তার কৃষ্ণপুর বিদ্যমান হয়ে আছে আর আনজনা হল বলরাম মূর্তি দেখি বলে কিন্তু দুজনে একে কৃষ্ণবর্ণ মানে কোলা রঙ আমি বুঝেছিল যে বলরাম তো গৌরবর্ণ আসলে কৃষ্ণবর্ণ কেন কে বলরাম তো দেখি বলে একদম দেবতার নিচিনা সুন্দর বোলা দেবা কৃষ্ণহে কোলা কৃষ্ণবর্ণ কিন্তু মথুরা যিমান বলরামৰ মূৰ্তি আছে সকলো কৃষ্ণবৰ্ণ কৃষ্ণৰ নিচিনা সাক্ষাৎ তেতিয়া তেওঁলোকে কৈছিল যে ভগৱান কৃষ্ণ যেতিয়া ৰাসক্ৰিয়াত মগ্ন হৈ আছিল কৃষ্ণনো কি ৰাসক্ৰিয়া কৰিছিল বলৰামে সেই ৰাসক্ৰিয়া চামৰ কাৰণে তাত গৈছিল আৰু তেওঁ যেতিয়া গৈছিল তেতিয়া তেওঁ মায়া বোলেৰে কৃষ্ণ সাক্ষাৎ কৃষ্ণ মূৰ্তি ধৰি পেলাই সেই ৰাসক্ৰিয়া চামৰ কাৰণে গৈছিল আকৌ সেই ৰাসক্ৰিয়াৰ কি ৰাসক্ৰিয়া কৰিছে ভগৱান কৃষ্ণই ই চাবৰ কাৰণে আকৌ কৈলাশৰ পৰা শিৱ আহিছিল এতিয়া শিৱ প্ৰৱেশ কৰে কেনেকে তাততো কোনো বেলেগ পুৰুষৰ প্ৰৱেশ নাই এতিয়া শিৱটো কৃষ্ণ মূৰ্তি ধৰিব নোৱাৰে সেইকাৰণে শিৱই গোপী ৰূপ ধাৰণ কৰিলে এজনে গোপী ৰূপ ধাৰণ কৰি প্ৰৱেশ কৰিলে কিন্তু বলৰাম আৰু শিৱই একেলগে ৰাসক্ৰিয়াত যেতিয়া প্ৰৱেশ কৰিলে দেখিলে যে যত গোপী তত কৃষ্ণ যিমান গৰাকী গোপী সিমান কৃষ্ণ হৈ আছে এতিয়া বলৰাম অকলে কৃষ্ণ হৈ থিয় হৈ থাকিল তেওঁৰ লগততো গোপী নাই কাৰণ তেওঁ অকলে কৃষ্ণ হৈ গৈছিল এতিয়া ধৰা পৰি যাব কি হব ধৰাটো পৰিলে ভগৱান কৃষ্ণ দৃষ্টিত অ তুমিও আহিলা এইবোৰ গোপী ৰূপ ধৰি যেতিয়া শিৱ প্ৰৱেশ কৰিছিল এই শিৱ গোপী আৰু বলৰাম কৃষ্ণ হৈ তেওঁলোকো এযোৰ হৈ পেলাই সেই ৰাসক্ৰিয়াৰ নৃত্যত ভাগ লৈছিল সেইকাৰণে শিৱ তাত গোপেশ্বৰ মহাদেৱ বুলি এটি মন্দিৰ আছে তেওঁ গোপী ৰূপত শিৱক সেই মন্দিৰটোত আজিও পূজন কৰা এইবিলাক স্বৰ্ণনী ইতিহাস বৰ ভাল লগা ইতিহাস মানে ভগৱান কৃষ্ণৰ যি ৰাসলীলা ই দিব্য লীলা পূৰ্বকলাই হ'ব ভগৱান কৃষ্ণ তেওঁৰ জীৱনত যিমান লীলা সম্পাদিত কৰিছে তাৰ ভিতৰত অদ্ভুত আৰু দিব্য লীলাটো হ'ল ৰাসলীলা ৰাসলীলাক মানুহে যদি বাহ্যিক দৃষ্টিৰে চাই নহয় ৰাসলীলাৰ একো তাৎপৰ্য অনুভৱ কৰিব নোৱাৰিব গতিকে এই দিব্য লীলা ভকত ভগৱন্তৰ অভেদ মিলন আত্ম পৰমাত্মাৰ অভেদ মিলন এই যি দিব্য ৰাসলীলা সেই ৰাসলীলা বৃন্দাবনত তাৰ মহিমা আমি ইমান অলপতে আমি গৈছিলো দেখি আমি অদ্ভুত হৈ গলো এতিয়াও চন্দ্ৰ সৰোবৰ তাত এতিয়াও উদ্ধৱ সৰোবৰ আছে য'ত গছ লতা তৰু ৰূপেৰে উদ্ধৱ তাত সাক্ষাৎ বিদ্যমান হৈ আছে বুলি মানুহে আজিও বিশ্বাস কৰে যি নহওক প্ৰভুসকল ভগৱান কৃষ্ণ আৰু বলৰামৰ যশস্যা আৰু কৃতিত্ব সমস্ত জগতত আজিও বিদ্যমান হৈ আছে সেই যশস্যা আৰু কৃতিত্ব বিদ্যমান কৰি ৰাখিবৰ কাৰণে কোনে আশীৰ্বাদ প্ৰদান কৰিলে স্বয়ং গুৰু গুৰু যদি কাৰোবাৰ সুপ্ৰসন্ন হৈ গ'ল তেওঁৰ জীৱনত আৰু একো অভাৱ নাথাকে সেইকাৰণে গুৰু সুপ্ৰসন্ন কৰাটো পৃথিৱীৰ আটাইতকৈ ডাঙৰ কথা সেইকাৰণে গুৰু হিচাপে আদি গুৰু পিতৃ মাতৃ তাৰপিছত আছে আপোনাৰ শিক্ষা গুৰু তাৰপিছত দীক্ষা গুৰু পৰম গুৰু এনেকে গুৰু প্ৰকাৰ আছে প্ৰত্যেক গুৰুৰ প্ৰতিয়ে প্ৰত্যেকে সন্মান কৰিব লাগে তাতকৈ ডাঙৰ কথা হ'ল কি পৃথিৱীত যিমান গুৰু অৱতাৰে আহিছে জগতত যিমান ব্যক্তিয়ে গুৰুৰ আসনত অধিষ্ঠিত হৈছে তেওঁলোক কিন্তু এনেই অহা নাই ভগৱানৰ আজ্ঞামোহ হৈ তেওঁলোকে গুৰু আসনত অধিষ্ঠিত হৈছে অৰ্থাৎ প্ৰত্যেকজনে গুৰুকে সাক্ষাৎ ঈশ্বৰ বুলি গণ্য কৰিব লাগে মই শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক মাধৱদেৱ গুৰুজনাক গুৰু হিচাপে মোৰ হৃদয় বেদীত মই বহুৱাই ৰাখিছো সেই স্থানত তেওঁলোক সৰ্বদা দৃঢ়তাৰে বহি থাকিব কিন্তু মই অন্য কোনোবা গুৰুক দেখিও সম পৰিমাণৰ শ্ৰদ্ধা আৰু সেৱা কৰাত কিন্তু কোনো বাধা নাই এইটো কথা মনত ৰাখিব আমাৰ এনেকুৱা কিছুমান দৃষ্টিভংগী এতিয়া আহিছে যে আমি শংকৰদেৱকে গুৰু মানো গতিকে বাকী গুৰুক আমি নুশুনো নাচাওঁ প্ৰণাম এই মনোবৃত্তিটো পৃথিৱীৰ আটাইতকৈ ভয়ংকৰ মনোবৃত্তি ধৰণৰ ক্ষেত্ৰত মোৰ গুৰু মোৰ হৃদয়ত বিদ্যমান কিন্তু বাকী অন্য গুৰুৰ প্ৰতিও সম পৰিমাণে শ্ৰদ্ধা আৰু কি দিব লাগিব আপোনালোকে জানে গোপাল তাঁতীৰ নাম আমাৰ মথুৰা দাস বুঢ়াহাটা বিশ্বলৈকে নাম মথুৰা দাস বুঢ়াহাটা যেতিয়া প্ৰথম শ্ৰী চৈতন্যদেৱৰ ওচৰত তেওঁ শৰণ গ্ৰহণ কৰিছে মহাপুৰুষ শংকৰদেৱৰ ওচৰলৈকে তেওঁ তিনিজন ব্যক্তি শৰণ ল'বৰ কাৰণে আহিছিল
কিন্তু তেওঁলোকে কলে গুৰুজনা যে হে গুৰুদেৱ আমি কিন্তু ইতিমধ্যে শ্ৰী চৈতন্য মহাপ্ৰভুৰ ওচৰত আমি দীক্ষা গ্ৰহণ কৰিছো। গুৰুজনাই কলে যদি তোমালোকে কাৰোবাৰ ওচৰত গুৰু গ্ৰহণে কৰিছা তেতিয়াহ'লে মোৰ ওচৰলৈ কিয় আহিলা? বোলে তোমাৰ যশস্যা আৰু কৃতিত্ব দেখি শুনি আমিবিলাক আপ্লুত হৈছো তোমাৰ প্ৰতি, এতেকে আমি তোমাক গুৰু মানিবৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছো। বোলে তেতিয়াহ'লে তোমালোকৰ আগৰ গুৰুজনৰ নাম মাটিত লিখা। তেওঁলোকে লিখিলে, গুৰুজনে কৈছে এইবাৰ ভৰিৰে মোহাৰি দিয়া। বাকী দুজনে মোহাৰি দিলে, গোপাল তাতে মোহাৰি দিলে, অর্থাৎ যার নাম মথুরাস বুড়া। বলে কিয় তুমি নমছিলা? কইছে হে গুরুদেব, তোমাক গুরু হিসেবে পাবর কারণে মোর ভিতর যেখানে আধ্যাত্মিক চেতনা জাগৃত করব লাগিল, সেই চেতনা খিনি মই তেখেতর পৰা পাইছো গুরু হিসেবে। যদি তেখেতে মোর ভিতর গুরুর প্রতি থাকা শ্রদ্ধা ভাবনা যদি জাগৃত করে নিদিলেহেতেন তেতিয়াহলে মই তোমাক আজি গুরু হিসেবে তখন নাপালোহেতেন। গতিকে তেওঁর প্রতি মোর সমপরিমাণ শ্রদ্ধা আছে। গুরুজনার কাছে মই এই পরীক্ষাটা করবর কারণে তোমালোক কৈছিল, মই এটা তোমাক শরণ দিম, বাকি দুজনক নিদো, কারণ এওঁলোকে গুরুর প্রতি শ্রদ্ধা করব। তাহলে কোনোবা গুরুর প্রতি আপনার সৎ মনোবৃত্তি সৃষ্টি হব পারে, সেই বুলি আগরজনা গুরু যে অবহেলিত হব এনে নয়। বা মই কোনোবা এজন গুরুক গুরু বুলি মানিছো তেতিয়া অন্য গুরুক মই অবহেলা করিম, এনেকুৱা দৃষ্টি কোনো শিষ্য থাকিব নালাগে। সকলো গুৰুৱে ঈশ্বৰৰ সাক্ষাৎ অৱতাৰ বুলি গণ্য কৰা হয়। ভাৰতবৰ্ষত সনাতনী পৰম্পৰাত যি ভক্তি আন্দোলনৰ সূচনা কৰিছিল 15শ শতিকাত, গতিকে সেই সময়ত ভাৰতবৰ্ষত একদম গুৰ্জৰ দেশৰ পৰা অৰ্থাৎ গুজৰাটৰ পৰা যি ভক্তি আন্দোলনৰ সূচনা হৈছিল দক্ষিণ ভাৰত, এনেকৈ উত্তৰ ভাৰত গৈ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা মহাপুৰুষ শংকৰ মাধৱে সেই ধাৰাত নিজক ভাঙি গৈছিলে। সেই সময়ৰ যি সমসাময়িক যিবিলাক গুৰুৱে ভক্তি আন্দোলনৰ সূচনা কৰিছিল সেইসকল প্ৰত্যেকজনে গুৰুৱে ভাৰতবৰ্ষৰ কাৰণে প্ৰাতঃস্মৰণীয় চিৰপূজ্য। যি নহওক, গুৰুৰ কৃপাৰে সমৃদ্ধ ভগৱান কৃষ্ণ বলৰাম হ'ল। শান্তিপদী মুনিয়ে ক'লে যে তোমালোকৰ যশস্যা আৰু কৃতিত্ব জগতত প্ৰবৃত্তি থাকে, এয়া গুৰুৰ আশীৰ্বাদ। চলিও গৃহক একোৱে নলাগে, মহাতুষ্ট ভৈলো আমি, অনুমতি পাই পাছে দুয়ো ভাই গুৰুক গৈলা প্ৰণামী। দুজনা ভাতৃয়ে গুৰুৰ পৰা অনুমতি পাই তেওঁক প্ৰণাম জনাই তেওঁলোকে ঘৰলৈকে উভতি আহিলে। হীৰা মৰা ৰথ কচুৰিয়াই আনন্দে লৰিলা, ৰাম কৃষ্ণ দুয়ো ভাই প্ৰজাৰ হৰিষে অমৃত বৰিষে দুয়ো ৰূপ আছে চাই, দেখন্তে দীপিতি নখন্দে প্ৰীপিতি নভাসন্ত লোকে বায়ু সমবেগে পাইলা ৰাম কৃষ্ণ মথুৰাৰ সন্নিধান, মেঘে যেন গাজৈ ৰথ চক্ৰ ঘোষ পুৰিলন্ত শংখ ধ্বনি, আহিলন্ত ৰাম কৃষ্ণ দুই ভাই ভৈল হবে জনাজনী, মথুৰাৰ প্ৰজা লৰিল উভতি উৰিয়া তিউ গৈলা আগবাৰী বসুদে বয়াদি যতে কবন্ধু বান্ধ। গুৰুৰ শুশ্ৰূষা কৰি গুৰুৰ সেৱা কৰি তেওঁলোকে উভতি আহিছে, মথুৰালৈ পালে আৰু বসুদেৱ প্ৰমুখে সকলোৱে তেওঁলোকক অহা জাননী পাই আদৰি আনিবলৈ আহিছে। আৰ বিস্তৰ দিৱস কৃষ্ণ কণে
কৌরবীয় চিরদিনৰ কাৰণে ৰাজত্ব গ্ৰহণ কৰিলে।
গোটেই যাবত জীৱন কিন্তু তেওঁলোকে সেই সৌভাগ্যৰ পৰা নিজে নিজে বঞ্চিত হল অৰ্থাৎ স্বয়ং ভগৱান কৃষ্ণ প্ৰাপ্তিৰ পিছতো যদি কোনোবাই নিজৰ জীৱনক দুৰ্ভাগ্যময় কৰিব খোজে তেতিয়াহ'লে তাৰ উপায় কি আছে ভগৱান কৃষ্ণ স্বয়ং আহিছিল হস্তিনাপুৰলৈকে কিন্তু তেওঁলোকে ভগৱান কৃষ্ণৰ আগমনৰ যিটো শুভবাৰ্তা তাক তেওঁলোকে হৃদয়ৰে গ্ৰহণ কৰিব নোৱাৰিলে আজিৰ মানুহ কিমান ৰাজনীতিজ্ঞ মই নাজানো কিমান বিচক্ষণ কূটনীতিবিদ কিন্তু ৰাজনীতিজ্ঞ বুলি যদি আপুনি বিশ্লেষণ কৰে বা কূটনীতিবিদ বুলি যদি বিশ্বৰ প্ৰসিদ্ধ কূটনীতিবিদ হিচাপে ধৰে তেতিয়াহ'লে আপুনি ভগৱান কৃষ্ণকে ধৰি ল'ব পাৰে হয় ইমান বিচক্ষণ ৰাজনীতিবিদ আজিলৈকে ধৰ্ম ভগৱান কৃষ্ণৰ যিটো বিচক্ষণতা আছে যেতিয়া হস্তিনাপুৰলৈ তেওঁ আহিলে যুধিষ্ঠিৰৰ কথা ধৃতৰাষ্ট্ৰৰ কথা পাতিলে দুৰ্যোধনৰ সিদ্ধান্তক তেওঁ দেখিলে যে তেওঁলোকে বিনা যুদ্ধে সুস্বাক্ষৰ মেলি নিদিয়ে যুদ্ধ হবই তেতিয়া ভগৱান কৃষ্ণক তাৰ পিছতে সাক্ষাৎ কৰিছিল কৰ্ণই কৰ্ণ ক'লে যে হে কৃষ্ণ তোমাৰ লগত মোৰ অকণমান কথা আছে কথা তে ভগৱান কৃষ্ণ ক'লে কি যে ঠিক আছে হ'ব আমি ৰাস্তাতে কথা পাতি লওঁ কৰ্ণই ক'লে যে মোৰ ৰথতে আজি আপুনি হ'ব এইবুলি কৰ্ণ ৰথৰ ওচৰলৈকে ভগৱান গ'ল কৰ্ণ সেইদিনাখন ৰথৰ সাৰথিক নমাই দিলে প্ৰভু ক'ল যদি কোনোবা ডাঙৰ মানুহ গাড়ীত বহে আপোনাৰ আপুনি সেইদিনাখন ড্ৰাইভাৰক নমাই দিওঁ নিজে ড্ৰাইভিং ছিটত বহিব এইটো অত্যন্ত ভাল নমাই দিব সেইদিনাখন তুমি যোৱা কৰ্ণ সেইটো কামে কৰিলে নিজে ৰথৰ সাৰথি হৈ পৰিলে ভগৱান কৃষ্ণ বহাই ভগৱান কৃষ্ণ কৰ্ণৰ লগত একেলগে বহিলে কিছু দূৰ গৈ বোলে মোৰ ৰথলৈ আহ তেওঁ ৰথত লৈ গ'ল ভগৱান কৃষ্ণৰ ৰথত বহালে আৰু কৰ্ণ ভগৱান কৃষ্ণ ক'লে আৰম্ভ হ'ল ক'ৰ পৰা চোৱাচোন চাওকচোন কৰ্ণ ভগৱান কৃষ্ণ কৈছিলে যে হে কৰ্ণ তুমি যে মোক এই কথাটো সুধিব আহিছা মই জানো তুমি কি কথা সুধিবা বোলে হে কেশৱ মোৰো সেইটোৱেই কথা যে এই যে ইমানবিলাক বীৰ পুৰুষৰ মৃত্যু হ'ব ইমান ব্যক্তিৰ যে জীৱন বিনাশ হ'ব এই যুদ্ধত এইটো কিয় বাৰু ভগৱান কৃষ্ণই যেতিয়া কৈছে যে মৰিবতো চবেই লাগিব তেতিয়া কৰ্ণ এটা কথা কৈছিল কৃষ্ণ যে হে কৃষ্ণ লাগিলে মোৰ শৰীৰটোকে তুমি লৈ লোৱা মোৰ প্ৰাণ লৈ লোৱা কিন্তু মোৰ সখীক প্ৰাণটো তুমি দি দিয়া মানে ইমান বন্ধুত্ব দুৰ্যোধনক ভগৱান কৃষ্ণে কৈছিল যে দুৰ্যোধনেতো প্ৰাণ দিবই লাগিব ইমান তুমি প্ৰাণ দিবৰ কাৰণে উতাবলা হৈ লাভ নাই সময় ইতিমধ্যে সময় ঘণ্টা বাজি গৈছে শৰীৰ চবেই দিব লাগিব এখন তোমালোকে তুমিও দিব লাগিব মৃত্যু নিশ্চিত তোমালোকৰ আৰু সেই সময় ইতিমধ্যে আৰম্ভ হৈ গ'ল ভগৱান কৃষ্ণৰ বাণী দেই সেইকাৰণে কৰ্ণ চিন্তা কৰিছে তাৰপিছত ভগৱান কৃষ্ণ কৰ্ণক কৈছে যে হে কৰ্ণ এই যে তুমি মোৰ ৰথত বহিলা তুমি চিধা পঞ্চ পাণ্ডৱৰ ওচৰলৈকে গুচি বোলা মোৰ লগত বোলা কি হব বোলে কি হব তুমি জানা তুমি কুন্তীৰ প্ৰথম পুত্ৰ তুমি যদি যোৱা তেতিয়াহলে যুধিষ্ঠিৰে আৰু কেতিয়াও ৰজা নহয় তোমাৰ চৰণ পাদুকা পাদত্ৰাণ বুলি সংস্কৃতত কৈছে যে তোমাৰ পাদত্ৰাণ ভীমে পিন্ধাই দিব যুধিষ্ঠিৰে তোমাক বিচি থাকিব ধৰ্মৰাজ যুধিষ্ঠিৰে অৰ্জুনৰ দৰে গান্ধীৰ দৰে তোমাৰ দ্বাৰ ৰক্ষক হব নকুল আৰু সহদেৱৰ দৰে পৰম জ্ঞানী তোমাৰ অনুসৰণ হব হে কৰ্ণ এই সুযোগ তুমি গ্ৰহণ কৰা কিন্তু এই সৌভাগ্য কৰ্ণৰ জীৱনত গ্ৰহণ কৰিব নোৱাৰিলে প্ৰভু অকল অপৰচুনিটি সুযোগ ভগৱানে প্ৰত্যেক মানুহকে দিয়ে কিন্তু আমি সেই অপৰচুনিটিবিলাক গ্ৰহণ কৰিব নাজানো সুযোগবিলাক আমি গ্ৰহণ কৰিব নাজানো ভগৱানে প্ৰদান কৰা সুযোগ গ্ৰহণ কৰিব নাজানো কাৰণে আমাৰ অৱস্থা বেয়া হৈ যায় সেইকাৰণে সুযোগ আহিলে সুবৰ্ণ সুযোগ গ্ৰহণ কৰিব লাগে সুযোগ কি ভগৱানৰ সেৱা কৰাৰ সুযোগ
ঈশ্বৰৰ মহিমাক বুজাৰ সুযোগ ভগৱান সৰ্বতো প্ৰকাৰৰ সৰ্বময় কৰ্তা বুলি মানি ভগৱানৰ দুখানি অভয় চৰণত নিজক সমৰ্পণ কৰাৰ সুযোগ এই সুযোগবিলাক কেতিয়াও এৰিব নালাগে আমাৰ ইয়াতে সংকীৰ্তন আমাৰ চিন্তি জেলাতে সংকীৰ্তন আমি সৰুতে শুনিছিলোঁ মই তো আজিকালি গুৱাহাটীত থাকোঁ গাঁৱৰ পৰিৱেশ বৰ বেছি নাপাওঁ আমি খুব ধুনীয়াকে শুনিছোঁ নিৰানন্দ যাবে চেৰে আনন্দ কৰোৱে নিৰানন্দ গুচি যাব আনন্দ কৰা কেতিয়া যেতিয়া তোমাৰ হৃদয়ত ভগৱান আহি বহিব তোমাৰ শ্ৰীমুখে যেতিয়া ঈশ্বৰৰ নাম বাজ হব বুজিলে গোবিন্দ বলিয়ে দুই বাহু তুলিয়ে নাচিয়ে বাগিয়ে হওরে পাগল তুমি গোবিন্দর নামত দুবাহু তুলি দুবাহু তোলা মানে কি আত্মসমর্পণ সারেন্ডার ভক্তসকলে যেনেকে ভগবানৰ কাৰণে দুবাহু তুলি আত্মসমৰ্পণ কৰে ভক্তৰ কাৰণে ভগৱানো দুবাহু তুলি ৰখি আছে কত জগন্নাথ দেৱস্থান শ্ৰীক্ষেত্ৰত জগন্নাথ প্ৰভুৱে দুবাহু তুলি পেলাই ভক্তৰ কাৰণে ৰখি থাকে জগন্নাথ প্ৰভুৰ চকুবোৰ ডাঙৰ ডাঙৰ একদম ডাঙৰ ডাঙৰ চকু আৰু জগন্নাথ প্ৰভুৰ চকুত চকুৰ পতা নাই মানে নিমেষ মাৰিব পৰাৰ ব্যৱস্থা নাই সোধা হৈছিল যে তুমি নিমেষ কিয় নামাৰা প্ৰভু কৈছে যে মোৰ ভক্তসকলে মোক চাবলৈ আহে মই যদি নিমেষ মাৰি দিওঁতে কিছুমান ভক্তক মই নেদেখো সেইকাৰণে মই নিমেষ নামাৰো যাতে মোৰ দৃষ্টিত প্ৰতিজন ভক্তই পৰে ইমান ভাল পায় ভগৱানে মোক নিমেষ নামাৰাকে ডাঙৰ ডাঙৰ চকুৰে জগন্নাথত পঢ়ি আছো প্ৰভু ভগৱান শ্ৰী জগন্নাথ হাত দাঙি পঢ়ি আছে আশীৰ্বাদ দিবলৈ যাওক আশীৰ্বাদ লৈ আহক প্ৰভুৰ মহিমা শ্ৰীক্ষেত্ৰ ভগৱানৰ সাক্ষাৎ নিজৰ নিবাসস্থল আমাৰ সেইকাৰণে ৰাসৰ স্থলীবিলাকত আপোনালোকে দেখিব যে আৰম্ভণি ক'ৰ পৰা হয় জগন্নাথৰ পৰা হয় কৰেনে ইয়াতে দুৰ্ধ অঁ আছে প্ৰথম জগন্নাথ শ্ৰী জগন্নাথ বুলি আছে শ্ৰী জগন্নাথৰ পৰা আৰম্ভ হয় প্ৰথম জগন্নাথৰ মহিমা জগন্নাথৰ কৃপা অদ্ভুত কৃপা গতিকে চকুবোৰ ডাঙৰ ডাঙৰকৈ আপোনাৰ চাওঁচোন ডাঙৰ ডাঙৰ চকু একদম সকলোকে চাই আছে সেই দৃষ্টিৰ পৰা কোনো সাৰি যাব নোৱাৰে আপুনি যদি ভাল কামো কৰিছে সেয়াও ভগৱানৰ দৃষ্টিত আছে আৰু আপুনি যদি বেয়া কামো কৰিছে তাৰ পৰাও আপুনি সাৰি যাব নোৱাৰে সৰ্বদৃষ্টি সকলোতে দৃষ্টি বিদ্যমান গতিকে সেই ভগৱান ব্ৰজবাসীসকলে সাক্ষাৎ তেওঁলোকৰ জীৱনত প্ৰাপ্তি তেওঁলোকক আৰু কি লাগে পিতৃক দেখিয়া দূরতে রথর ও নামিলন্ত কৃষ্ণ রাম অনেক সাদরে প্রদক্ষিণে দুয়ু করিলা পরি প্রণাম ভাগবত শাস্ত্র এইকাৰণেই শুনিব লাগে প্ৰভুসকল যে ইয়াত দেখুৱাই থকা আদৰ্শবিলাক আমি গ্ৰহণ কৰিব লাগে কৃষ্ণ আৰু বলৰাম ইতিমধ্যে জগতত প্ৰসিদ্ধ হৈ গল গুৰুৰ আশীৰ্বাদ প্ৰাপ্ত হৈ যিদিনাখন উভতি আহিছে গুৰুই কি বুলি আশীৰ্বাদ দিছে যে তোমালোকৰ যশস্যাৰ কৃতিত্ব বিদ্যমান হৈ থাকে তাৰ পিছতো কিন্তু কৃষ্ণ আৰু বলৰামে ৰথতে দেখিছে যে তেওঁলোকৰ পিতৃ বসুদেৱ আগবাঢ়ি আহিছে পিতৃক দেখাৰ লগে লগে ৰথ ৰখাইছে দূৰতে যতে পিতৃক দৃষ্টি হৈছে তাতেই ৰথ ৰখাই দিছে চাব আৰু তাৰ পৰা নামি পিতৃৰ চৌপাশে প্ৰদক্ষিণ কৰিছে তাৰপিছত পিতৃৰ দুখানি চৰণত প্ৰণিপাত জনাইছে কীৰ্তনত আমাৰ ল'ৰা ছোৱালীয়ে যদি এনেকুৱা পাৰে কিমান ভাল লাগিব আপোনাৰ ল'ৰা আই এছ হৈ গ'ল ভগৱানে কৰক আশীৰ্বাদ কৰিলো প্ৰত্যেকৰে ল'ৰা আমাৰ ডাঙৰ ডাঙৰ অফিচাৰ হওক ডাঙৰ ডাঙৰ চাকৰি কৰক ডাঙৰ ডাঙৰ ব্যৱসায় কৰক কোটি কোটি টকাৰ মালিক হওক হওক ডাঙৰ গাড়ীৰে আহিছে পিতৃক দেখিছে ক'ৰবাত গৈ আছিল হঠাৎ দেউতাকক দেখিলে দেউতাকো আহি আছে গাড়ীৰ পৰা নামি আহি যদি পিতৃক প্ৰণাম কৰে সেই আদৰ্শ জগতৰ কাৰণে কিমান চেষ্টা আছে কৰো কিন্তু বোলে আমাৰ বুঢ়াৰ ক'ত যায় বুলি পেলাই যদি চাৰিটা গুচি যায় কেনে হব কথাটো বহুত মই দেখিছো উচ্চ শিক্ষিত মানুহে পিতৃ মাতৃক বুঢ়া বুঢ়ী বুলি কয় আমাৰ বুঢ়াৰ এইটো দেখোনে এনেকুৱা
আরে জি পিতৃয়ে তোমাক কান্ধত তুলি ফুৰিছিল জি পিতৃয়ে জীৱনৰ সৰ্বোচ্চ পৰিত্যাগ কৰি তোমাৰ কাৰণে অন্ন যোগাৰ কৰিছিল জি মাতৃয়ে তোমাক গৰ্ভধাৰণ কৰি এখন যুদ্ধত বিজয় সাব্যস্ত কৰাৰ নিচিনা তোমাক তুলি তালি ডাঙৰ দীঘল কৰিলে সেই মাতৃ পিতৃ তোমাৰ এতিয়া বৃদ্ধ হৈ গল কাৰণে বুঢ়া বুঢ়ী হৈ গল এইটো কি মোৰ দৃষ্টিততো মোৰ মোৰ মায়ে যিমান মানে ডেকাৰ নিচিনা সাজি থাকে মই ইমান ভাল পাওঁ মোৰ ভাল লাগে মা বুঢ়া হৈ যাওঁ বুলি শুনিলে মোৰ বেয়া লাগি যায় কিয় বুঢ়া হব আমাৰ মা বুঢ়া হব নোৱাৰে হেৰিত গৈছে কি কয় বৈষ্ণৱদেৱী মন্দিৰ চাবলৈ গৈছে মোক আহে কৈছে বাবা মই খোজকাঢ়ি গলো আৰু খোজকাঢ়ি আছো মোৰ ভাল লাগিছে তাৰমানে আমাৰ মা ডেকা আছে আৰু বুঢ়া হোৱা নাই বহুদিন থাকিব তাতকে আৰু আনন্দৰ খবৰ কি হব আৰু মাতৃহাৰা হৈ যোৱা মানে পিতৃহাৰা হৈ যোৱা মানে পৃথিৱীত একোৱেই নাই পিতৃটো গুচি গল বাৰু কিন্তু মাতো আছে প্ৰত্যেকৰে এইটো কথা পৃথিৱীৰ শ্ৰেষ্ঠ সম্পত্তি পিতৃ মাতৃ যাৰ আছে গালিও পাৰিব পাৰে সন্তানে কেতিয়াবা খং উঠিছে কিবা আশা ক'ব পাৰে কিন্তু সেইটোতো ধৰ্তব্য নহয় মাকেও ধৰি নাথাকে পুতেকো ধৰি নাথাকে কেতিয়াবা মানে মাতৃবিলাকে তিনিটা স্তৰত থাকে যেতিয়া ছোৱালীবিলাক সৰুই থাকে তেতিয়া পিতৃৰ অধীনত থাকে এইটো নিয়ম যেতিয়া বিয়া হৈ যায় তেতিয়া তেওঁ স্বামীৰ অধীনত থাকে আৰু যেতিয়া বৃদ্ধ হয় তেতিয়া পুত্ৰৰ অধীনত থাকিব লাগে এইটো মাতৃবিলাকৰ নিয়ম এই এই তিনিটা স্তৰত মাতৃবিলাকে জীৱন নিৰ্বাহ কৰিব লাগে যেতিয়া কন্যা কালত থাকিব পিতৃৰ আদেশ মতে চলিব পিতৃৰ নিৰাপত্তাত থাকিব আৰু যেতিয়া বিবাহ হব স্বামীৰ ছত্ৰছায়াত থাকিব আৰু যেতিয়া বৃদ্ধ হব স্বামীহীন হৈ যাব তেতিয়া পুত্ৰৰ অধীনত থাকিব লাগে পুত্ৰই যি কব মাকে শুনিব অঁ বাবা হবলে বোলে মা তুমি একো নকৰিবা বা এইটো এইটো আমাৰ পদ্ধতি সমাজ ব্যৱস্থা কিন্তু সেই বুলি পিতৃ মাতৃ কেতিয়াবা বুঢ়া বুঢ়ী হৈ যাব নেকি কাৰোবাৰ দৃষ্টি হব নোৱাৰে প্ৰভুসকল আমি এই আমাৰ এজন অলপতে মই এটা ভিডিঅ' দেখিলো এটা সৰু ল'ৰাই প্ৰশ্ন কৰিছে যে মাকবিলাকে যেতিয়া কোলাত লয় তেতিয়াহ'লে এনেকে লয় বাচ্চাবিলাক আৰু দেউতাকে যেতিয়া সৰু ল'ৰাক কোলাত তুলি লয় কান্ধত তুলি লয় সুধিছে কিয় তেতিয়া এজন সৰু ল'ৰাই উত্তৰ দিছে বোলে মাকবিলাকে এইকাৰণে এনেকে কোলাত লয় কোচত তেওঁ যিখিনিলৈকে দেখিছে সেইখিনিলৈকে সিও দেখক সেইকাৰণে তুলি লয় আৰু পিতৃয়ে কান্ধত এইকাৰণে তুলি লওঁ যে বাবা মই যিমানখিনিলৈকে দেখা নাই তাৰ আগলৈকে তই চা বহুত তাৎপৰ্যপূৰ্ণ কথা পিতৃবিলাকৰ ভাৱনাবিলাক বহুত উচ্চস্তৰৰ আজি এজন পিতৃয়ে তেওঁৰো তো হাবিয়াস থাকে কিন্তু দোকানত যেতিয়া নিজৰ কাৰণে বস্তু এটা কিনিবলৈ যায় প্ৰত্যেক পিতৃয়ে ভাবে যে মই লোৱাতকৈ মোৰ ল'ৰা ছোৱালীকেইটাৰ কাৰণে ন্যায় নহয় তেওঁৰ যিটো ইচ্ছা তেওঁৰ যিটো হাবিয়াস সেইটো তাতেই ত্যাগ কৰি পেলালে আৰু সন্তান সন্ততিৰ কাৰণে কিনি লৈ আহিলে আৰু সেইকেইটা সন্তান সন্ততিক যেতিয়া দি দিয়ে সন্তান সন্ততিয়ে যেতিয়া সেইকেইটা পিন্ধি আনন্দ পায় পিতৃয়ে তেতিয়া নিজে পিন্ধা সুখটো সন্তান সন্ততিৰ গাত অনুভৱ কৰে এই কথা আমাৰ কোন ল'ৰা ছোৱালী কোনে শিকাব এতিয়া শিকিব এদিন সিও শিকিব কোনদিনা শিকিব যিদিনাখন সি নিজে পিতৃ হ'ব ছোৱালীও শিকিব কোনদিনা শিকিব তেওঁ যিদিনাখন মাতৃ হ'ব কিন্তু তেতিয়ালৈকে সময়টো পাৰ হৈ গুচি যায় তেতিয়া শিকিলে কি হব শিকিবলৈ লাগিছিল এতিয়াই সেইকাৰণে এই শাস্ত্ৰসমূহ এই যে ভাগৱত পাঠৰ আজি যুদ্ধ ৰাস কমিটিয়ে লক্ষ টকা বাজেট লৈ পেলাই কৰিছে ইয়াত প্ৰতিদিন যে দুঘণ্টা তিনি ঘণ্টা ভাগৱত পাঠ হৈছে এইখন এখন উচ্চস্তৰীয় বিশ্ববিদ্যালয় আচলতে এওঁলোকে নিৰ্মাণ কৰিছে খুব সুন্দৰ বিশ্ববিদ্যালয় ইয়াত প্ৰতিদিনে এক এগৰাকী তেনেকুৱা প্ৰসিদ্ধ প্ৰবক্তা অধ্যাপক এক এগৰাকী আহে আৰু তেওঁলোকৰ দায়িত্ব হ'ব লাগে কি যে সমাজে পাব পৰা কিবা কথা ভাগৱতত আছে নেকি তাক উন্মুক্ত কৰি যাব লাগে স্বয়ং ভগৱান জগতৰ ঈশ্বৰ হৈও পিতৃক দেখাৰ লগে লগে গাড়ী তাতে ৰখাইছে ৰথ আৰু তাৰ পৰা নামিছে নামি পিতৃক চৌপাশে পৰিদৰ্শন কৰিছে পৰিভ্ৰমণ কৰিছে তাৰপিছত পিতৃ পুৰুষৰ চৰণত সেৱা জনাইছে এইটো আমাৰ আদৰ্শ হবলৈ প্ৰতিটো ল'ৰা ছোৱালীক পিতৃ মাতৃৰ প্ৰতি যি শ্ৰদ্ধা সন্মান ঠিক সেয়া জনাব লাগে মোৰ দেউতা যেতিয়া হস্পিটেলত আছিলে গুৱাহাটীত মই একদম ব্ৰহ্মপুৱাতে আহিছো
안 가면 쓰 여기가. 모래 미션 아주 와가 이간에 뭐 보죠? 이제 얼마 놀랐어요 이제 보내 보나. 아르미 호스피탈 갔을래. 근데 그 브라마 보아가 뭐 이렇게 수아기. 이제 데우타의 홈폰노 카푸로데 데우 몬디아 코리스 고민한 바. 레터라 호였어. 근데 데우 온보 코리스. 뭐야 하려고 그래 코스에 바바 모 바꾸고 조이자. 우리 편이다. 뭐, 우리 편이다. 그래 모든 집안은 뭐 애들 마트로 모든 고향에 들어올 모든 집집 모자 이렇게 들어오는 거야. 그러니까 뭐야 뭐, 모든 거 간단해 주기 때문에 그 빚들 마트로 부수마거랑 부주 주기 때문에 집안은 빠졌어. 대대기 주기 때문에 해 부주 주기 때문에 집안은 빠졌어. 하기 때문에 대왕 해나 혼자 지 설도 훅 언박 불리고 해고 빚들이 커도. 그러니까 어한 선 크리스마요 이 거다, 볼로라면 이 거다. 아르바이트 대표였어요. 이제 대한민국 미소 미주의 과학 미소도, 어느 미르그룹 기업에 나가서 시크릿 과학 미소도, 대한민국 기업도 보호대원 리스나 대한민국 미트리, 보호대원 대기 이 대화 이렇게 보이스. 히라
যে দৈবকীয় গর্ভ জন্ম হওয়া প্রতিটি সন্তান মানে নিজ হাতে তোমার হাতত তুলে দিব, তুমি যি করা থাকে করবা, দৈবকীক তুমি এৰি দিয়া। প্রথমতে কাম দৈবকীক এৰি দিলে, নিজ মন্দিরলে গুছি গেল, আর কৃতিমন্ত বলে প্রথম সন্তান যেটা জন্ম হল দৈবকীর গর্ভ, জন্মর তৎক্ষণাতে বসুদেবে সেই নিষ্পাপ শিশুটি কৃতিমন্ত লৈ আহিছে, আনি মহারাজ কংসর হাতত তুলি দিছে যে হে রাজন, মই তোমাক কথা দিছিল যে দৈবকীর গর্ভ জন্ম হওয়া প্রতিটি সন্তান মই তোমার হাতত তুলি দিম, আর এয়া মই তোমার হাতত তুলি দিম। ইমান মরম লগা সন্তান নিষ্পাপ শিশু মুখখন দেখার লগে কংসর দরে অসুরের হৃদয় বিগলিত হয়ে গেল, আহ ইমান ধুনিয়া সন্তান। তাতকে ডাঙর ক্রীড়া হল কংসর মনত, প্রভু কল মনত রাখবো যে সততা পৃথিবীর কিমান শক্তিশালী, সত্য পৃথিবীর কিমান শক্তিশালী। কংস চিন্তা করলে আরে বাপরে, এনেকুৱা মানুহ পৃথিবীত থাকিব পারে যি কথা দিছিল কথা মতে কাম দিম বলে কৈছিল সঁচাকে লৈ আহিছে, শিশুটি দেখি মরম ভাব এটা জন্ম হল, নিজরে ভাগিল কলে বোলে এই এইটো নহয় আঠ নম্বর সন্তানটোৱে মোৰ কাল বুলি কৈছে আকাশবাণী, গতিকে এইটো তুমি লৈ আহিবা, আঠ নম্বরটো হলে কিন্তু লৈ আহিবা, মনত ৰাখিবা। হব মহাৰাজ এটা কথা, বসুদেৱে যদিও সন্তান দি উভতাই আনিছে, বসুদেৱৰ মনত কিন্তু সঞ্জাত নগল, কাৰণ বসুদেৱে জানে যে অসন্ত লোকসকলৰ কথাৰ কোনো মূল্য নাই, সন্ত লোকবিলাকৰ কথাৰ মূল্য আছে, সন্ত পুৰুষৰ বংশ শ্ৰী ৰামৰ বংশ আজিও অযোধ্যাৰ ফালে খুব ধুনীয়াকে কয়, ৰঘুকুল ৰীতি সদা চলি আই প্ৰাণ যায় পৰ বসন নাযায়, কিন্তু রঘুকুলের ঋত সন্তসকলের ঋত ভগবানের নীতি কি যে কারবার যদি কিবা কথা দিছো জীবন যাও তথাপি কথা সেই লরসর হব নয়, গতিকে সন্ত সেই সকল সন্ত যিসকলে কথা দিয়ে কথা রাখে, আর যাকে কথা দিয়ে কথা রাখব নয় তেওঁলোক অসন্ত। বসুদেব এজন সন্ত পুরুষ কথা দিলে কথা রাখিলে লৈ গুছি গল, হেম সমাজে দেবর্ষী নারক আহি উপস্থিত হল, হে কংস দৈববাণী কি কৈছিল তোমার মনত নাই নে, বলে আছে দৈবকীর গর্ভ তো তোমার কালর, তোমার কাল কিয় উভতাই দিলা সন্তান, বলে আঠ নম্বর তুহে দেবরক্ষী অষ্টদল পদ্ম আঠ পাহর পদুম ফুল এটা দিলে হাতত তুলি দিয়া, মোক এটা কোয়া এই পাহর প্রথম তো কোন পাহ প্রথম ফুলটা, কংসই দেখালে এইবা বোলে যদি এইবাহে প্রথম হয় আঠ নম্বর কোনটো হব, আর ঘুরি আহি তার তাপতো বোলে দেবতা সকলে আমার কোন ফালৰ পৰা আকৌ হিসাব কৰিছে, দেবতা সকলে যদি উল্টা ফালৰ পৰা হিসাবটো কৰিছে তেতিয়াহলে এইটোৱে আঠ নম্বরটো আছিল জাত তুমি উভতাই, ও কথাটো তো হয় এই লৈ আলে আকৌ খবর পঠালে একেবারে সিপাহী সঞ্জলি গৈ বসুদেৱ দৈবকীৰ কোলাৰ পৰা সন্তানটি টানি লৈ আহিলে, অসন্ত সকলৰ কথাই এইমাত্র কৈছিল অভয় বুলি আকৌ গুছি আহিলে, গতিকে সেই বসুদেৱে গোটেই জীবন কারাগারত তেওঁ যেতিয়ালৈকে আছিল এক এক সন্তানৰ নিরাপত্তার কথা চিন্তা কৰিছিল, কিন্তু উপায় নাই তেওঁ অসন্ত। ইতিমধ্যে অনন্ত সৃষ্টি তেওঁ ত্রেতার যুগতে ভগবানৰ লগত কথা পাতিলে যে এইবার কিন্তু মই তোমার লগত যদি আহিব লাগে তেতিয়ালে মই জ্যেষ্ঠ হয়ে আহিম, তাৰমানে আগরবার তেওঁ লক্ষ্মণ হয়ে আহিলে, কথার প্রতি তাৰমানে দাদায়কৰ অনুমতি নোহোৱাকে একো কাম কৰিব নোৱাৰে, সেইকাৰণে মানে কলে যে অহাবার কিন্তু মই ডাঙর হয়ে আহিম দেই, প্রত্যেক কথাতে তোমার অনুমতি লৈ থকার মোৰ ইচ্ছা নাই, হব ভাল কথা, গতিকে ডাঙর করে আনিবৰ কাৰণে মায়ার প্রভাবত যোগমায়ার দ্বারা আদ্যা শক্তি ভগবতী মায়ার দ্বারা তেওঁ দৈবকীর গর্ভর একদম পূর্ণাঙ্গ শিশুটো মায়ার দ্বারা আনি পেলায় বসুদেৱৰ অন্যতম পত্নী রোহিণীর গর্ভ স্থাপন করলে, আর মানুষের মাজত আলোচনা হল যে দৈবকীর গর্ভ পাঠ হয়ে গেল গর্ভস্রাব, আর অষ্টম গর্ভ ভগবান শ্রীনারায়ণ প্রভু জগন্নাথ স্বয়ং আহি প্রবিষ্ট হল।
যে গর্ভত স্থিতি হল দৈবকীৰ গর্ভত ভগবান স্থিতি হব তার কারণে তিনি তার জন্ম দৈবকে সাধন করেছে আপনাকে আশ্চর্য হাজার হাজার বছর তপস্যা করেছে প্রিন্সি আর কুতবা রূপে ভগবানের আশীর্বাদ করেছে হব এগৰাকী মাতৃর গর্ভত স্বয়ং ভগবান স্থিতি হবর কারণে সেই মাতৃগী কিমান সাধনা লব্ধ হব লাগবে যে ইমান ধেমালি কথা নহয় সেইকাৰণে আমার ইয়াতে কি আমার পদ্ধতি আছে যেতে আমার কন্যা কাল হয় পুষ্পিতা হয় ছোৱালী আজিকালি অবশ্যই এটা নতুন ট্রেন্ড আরম্ভ হয়ে গেছে মানে আজি কম এই কথাটো যে কি কন্যা বিলাক পুষ্পিতা অবস্থান বিলাক বড় আড়ম্বরপূর্ণভাবে করিব না লাগে এটা কয় অবশ্যই এই ময়ো একমত যে ইমান আড়ম্বরপূর্ণভাবে করিব না লাগে কিন্তু এতিয়া দেখা গেছে যে আড়ম্বরপূর্ণভাবে করিব না লাগে বলে কোয়ার অশিলা লয় যে এই ব্যবস্থাটোর কোনো পদ্ধতি করিব না লাগে বলে কবলেও আরম্ভ হয়েছে কিন্তু নহয় মই আপনাদের কম যার ঘর ছোৱালী আছে কুমারী ছোৱালী পুষ্পিতা হওয়ার দিনের পরা সপ্তম দিনলৈকে সাক্ষাৎ আদ্যা শক্তি দেবীর রূপত পুঁজিত করব মানে এখনো পড়া কোথাও কারণ এগারী কন্যা যেটা পুষ্পিতা হব সেই প্রকৃতিতে সিদিনাখনের মাতৃত্ব অর্জনের সেই বিশেষ ক্ষমতার ক্ষমতা শক্তি করে তুলিলে আজির পর তোমার প্রকৃতি অনুমতি প্রদান করবে সেখানে যেহেতু আদ্যা শক্তি স্বয়ং দেবী প্রকট হয় বলে মান্যতা করা হয় গতিকে ব্যবস্থার দ্বারা সম্পূর্ণ এক বিশুদ্ধ পরিবেশ চাকি বন্তি জ্বলায় আগে চাউল দুবরী বনাজ ছটিয়ায় সম্পূর্ণ দেবীর রূপ আসলে উচিত করবেন বুঝাব লাগে যে হে মা তোমার তুমি আজির পর যে সৃষ্টির ক্ষমতাশালী হয়ে গেলা এই সৃষ্টির ক্ষমতাটুক তুমি কোনো কালে অপপ্রয়োগ নকরিবা বুঝাব লাগে যদি এই বুঝনিটো দিয়া নহয় কারণে এই কামটো এটা সহজ প্রক্রিয়া বলে ধরে যেতে গর্ভ ধারণ করব মন গলে গর্ভপাত করে পেলাব টেবলেট খাব কিবা করব বেবিচার পৃথিবীর আরম্ভ গতিকে ছোৱালী কন্যা কালের পরে বুঝাব লাগে যে মা তোমার গর্ভ ভগবানের শক্তি প্রদান করলে আজির পর তুমি মাতৃত্ব গৌরব অর্জন করার ক্ষমতা হল সেইকারণে খুব সাবধান আজির পর খুব সাবধান সাবধান এই কারণে একটা প্রক্রিয়া আর পদ্ধতির মাঝে স্নান পান করায় সম্পূর্ণ নিয়ম নীতির দ্বারা কন্যা সজায় দেবী রূপত সজায় এই ব্যবস্থা সাধন করতে গতিকে আদ্যা শক্তি দেবী ভগবতীর আশ্রম মানে আশ্রয় যোগমায়ার দ্বারা বলরাম আনি পেলায় রোহিণী গর্ভ স্থাপন করিলে কৃষ্ণ সেই মাজ নিশা ধুমুহা বরষুণ শিলা বৃষ্টিক নেওচি পিতৃ বসুদেৱে পোলাত লৈ গোকুললৈকে পলাই লৈ গল একমাত্র দৈববাণী মানে ইহত লৈ গল সৃষ্টি রক্ষার কারণে আজিও ব্রহ্মঘাট বুলি কয় ঠিক সিপারে মথুরা ইপারে গোকুল সেইখিনি ব্রহ্মঘাট বোলে যত যিফালে পাৰ কৰাইছিল আজিও আপনি বারিষা কাল যদি কেতিয়াবা যায় ব্রহ্মঘাটত আপনার দেখিলে ভয় লাগি যাব কি কল কল স্বরে যমুনা বই আছে এনেকুৱা যমুনা এইফালে কেনেকে এই মাজ নিশা আজিকালিতো রাস্তা ঘাট হয়ে গেল তেতিয়াতো কেবল অরণ্য আর অরণ্য আছিল এই দুর্ঘুর অরণ্যর মাজেরে বসুদেব অকলে কৃষ্ণ পুরুষ কোলাত লৈ এই ঘাটেরে কেনেকে পার করাই পেলায় গোকুললে লৈ আহিছিল কিমান ত্যাগ জীবন করেছিল নিজের জীবনক তুচ্ছ জ্ঞান করে কৃষ্ণ রক্ষণাবেক্ষণ দিবর কারণে প্রয়াস করা বসুদেব কিহর কারণে সেবার পাত্র হব গতিকে সেই কারণে ইয়াত কৈছে যে তেওঁ দেখিছে যে আহা এটা তো জন্মায়া বলে আর এটা মই নিজে প্রয়াস করে পেলায় তোমার আজ জ্যেষ্ঠ করিলো তেওঁলোকৰ সেৱা গ্রহণ করে পিতৃ আলিঙ্গন করেছে আর কান্দিছে একো মাতিব পৰা নাই মৌন হয়ে আছে সন্তান সন্ততির কৃতিত্ব পিতৃ মাতৃ সকল যিমান আনন্দিত হয় সেই আনন্দই পিতৃ মাতৃর কারণে যথেষ্ট তাতকে আর তেওঁলোকে একো নিবিচারে হে রাম আনজ্ঞাতি হবে রাম মাধব পরিলন্ত বহুমান আর কৃষ্ণ মুখ পদ্ম দেখি সুখী ভইলা
জুরাইলা হবারে প্রাণ আর সীত হরি কীত তনু রোমাঞ্চিত লুতক বহন্তে যাই মথুরা বাকির কৃষ্ণ মুখ দেখি আনন্দ রকি মারায় কৃষ্ণ মুখ দেখার লাগে আনন্দ রকি মারায় যখন ভগবান কৃষ্ণ রাতিপুয়া জগাবলে গল সেই আনন্দময় শ্রীমুখ সদায় দর্শন করছে আর মুখে সুম্বিত শ্যাম জগাব উঠমেরে লাল মদন গোপাল আবেদের গোয়াল বলে আনত তোমার গোয়াল গুলাকে তোমার মাতি বলে আছে হে বাসা হে কৃষ্ণ তুমি উঠা এই বলি প্রাতঃ সময়ে জখোয়া জননী মুখে সুম্বিত শ্যাম জগাবা আনত হে শ্যাম মুখত সুবাস আছে অত্যন্ত আগ্রহে হেঁপাহে আহা কি ভাগ্য জগদা জগতর ঈশ্বর শ্রীকৃষ্ণ যার এত বিন্দু পদ রেণু কারবার হীরত অভিষেক করাতে জীবনের কারণে পরম সৌভাগ্য সেই জগতর কৃষ্ণ সন্তান হিসেবে লালন পালন করার সৌভাগ্য জগদার জীবন আর প্রাতঃতে গই কৃষ্ণ সূর্য দর্শন করে তেওঁর মুখত সুমা খায় খায় বারে বারে খুব আদরে মাতিছে উঠা মোর লাল মোর বাসা তোমাক মাতিবর কারণে গোয়াল বিলাক আহিছে তুমি যে ধনু চড়াবলে বৃন্দাবনলে যাবলে গতিকে তেওঁলোকেও কৃষ্ণ মুখ দেখি ব্রজবাসী সকল আনন্দিত হয় ভগবান কৃষ্ণ যেতিয়া ধনু লৈ মানে বৃন্দাবনলে যায় গোপসকলৰ লগত তেতিয়া এ আনন্দে গোবিন্দে বাই বৃন্দাবনে বে আনন্দে গোবিন্দে বাই বৃন্দাবনে বেনু আর যেতিয়া সি মানে বেনু বাই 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 যেতিয়া তেও মানে যায় তেতিয়া সমস্ত ব্রজবাসী পদূলি ফুলাই নেয় ভগবান কৃষ্ণ শ্রীমুখ দর্শন করে আহা কি সুন্দর আর যেতিয়া উভতি আহে মূল প্রভু গোয়াল বাল বিলাক লৈ তেতিয়াও প্রত্যেক গৰাকী ব্রজবাসী পদূলি ফুলাই ওলাই কৃষ্ণ দরিখনের অভিলাষে আর সদশেষত যশোদা আর রোহিণীয়ে কৃষ্ণ আর বলরামক ওলা তুলি পেলায় ঘরে লৈ যায় নিজ হাতে স্নান করায় বস্ত্র পরিধান করায় আর কোলাত তুলি স্তনপান করায় যি যি খাদ্য সম্ভার রখায় থাকে দিয়ে সেই খাদ্য সম্ভার প্রদান করে সদায় নিজ হাতে আজিও ভগবানক কি আমার ছপ্পন ভোগ বলে কয় নয় মানে আগবাই নহয় সেই যশোদায় সদায় আগে আছে সদায় আজিও বৃন্দাবনত মথুরা গোকুলত ভগবানক তেনেকুৱা ধৰণৰ প্ৰসাদে আগবঢ়ায় বাসনৰ প্ৰসাদ মিচিৰিৰ প্ৰসাদ সেই ভগৱানক দিয়ে কেৱল শ্ৰী জগন্নাথ ক্ষেত্ৰত প্ৰভু ভগৱানে সাক্ষাৎ অন্ন গ্ৰহণ কৰে নিজ হাতে ঘন্টা উরুলিয়া দিন পরিবর্তন করবে
এইবিলাক করিলে কি হয় আমার যেটা ঋণাত্মক ভাবনা উর্জা সেগুলো আঁতরি গুছি যায় ঘরখনত এটা পবিত্র ধনাত্মক বাতাবরণ নির্মাণ সংসার ধ্বনিত যেটা ভাইব্রেশন হয় এই ভাইব্রেশনের বায়ুমণ্ডলত থাকা সূক্ষ্ম সূক্ষ্ম বীজাণু বিনাশ হয় বলে বিজ্ঞানে আজি তারিখে প্রমাণিত করেছে গতিকে ভারতবর্ষের প্রাচীন এই পরম্পরা কেউ বাদ দিব নালে উরুলি জোগাড় দিব লাগে উচ্চ স্তরে হরিধ্বনি করব লাগে শঙ্খ বজাব লাগে ঘণ্টা বজাব লাগে করব লাগে মোর ইয়াত ভাল লাগে বুধবার প্রতিবার যা সকলে খুব ধুনিয়া উরুলি দিয়ে মাঝে মাঝে বা হরিধ্বনি হয় এবং খুব সুন্দর এইবিলাক শুনার লগে লগে মানুষের মন আর মস্তিষ্কতে বিশেষ ধনাত্মক ক্রীড়া আরম্ভ হয়ে যায় এইটু করেছে কৃষ্ণর বলরাম দেখার লগে লগে ব্রজবাসী বলে এই ধরনের করেছে ইয়াত লিখিছে ভাগবত আর ইয়া মহাপুরুষ শঙ্করদেৱে লিখিছে গুরুজনে এই কথা বর্ণন করেছে আর যাক যেন যোগ্য করিলা গো রব ও মাধব অনেক উৎসবে পাশে মথুরাত দুভায় হইলা প্রবেশ যার যেন যোগ্য সেই ধরনের তেওঁলোকে সম্ভাবন করছে যদি জ্যেষ্ঠজন হয় তেওঁলোকে শরণ ধরেছে কারবার যদি বন্ধু হয় তেতিয়া সাবতি ধরেছে ইত্যাদি যাক যেনেকে পারে তেনেকে সম্ভাষণ করেছে আর এনে ধরনের পরম আনন্দরে তেওঁলোকে বৃন্দা মথুরা প্রবেশ করেছে আর এরাইলা রাম যতে ক নাগরী নারী চিরকালে আর দেখিয়া রাম মাধব ও এরাইলা বিরহ তাপ পুনরূপী মিলিল মনে উৎসব ইয়ার কথা বড় বেলেগ শব্দ ব্যবহার করেছে নাগরী আমার এফালে কালি পারে বিজেতা মহিলাবিলাক আসলে নাগরী শব্দর অর্থ কি নগরের নারী বিলাক নাগরী বলে মানে মথুরাখন নগর আর গোকুলখন আছে গাঁও গতিকে যা গোপী ভগবান কৃষ্ণের লগত রাস করেছিল সেই গোপীবিলাকে বিরহ বেদনা যেটা কান্দিছিলে তেতিয়া এই বুলি কান্দিছিলে তেওঁলোকে ও আমাক এৰি থৈ গুচি গল এতিয়া মথুরার নাগরী বিলাকক দেখিব নহয় আমাক আর কত মনত পেলাব এই বুলি কান্দিছে মথুরার মানে শহরের নগরের নারীবিলাক দেখিবলে ধুনিয়া সাজ সজ্জা হয়ে থাকে গতিকে নগরের নাগরীবিলাকক দেখি আমার মুখত মনত পেলাব এইবুলি গোপীবিলাকে বিরহ করেছে গতিকে নাগরীবিলাক কৃষ্ণক চাবর কারণে ইমান দিনে তোমালোকে হেঁপাহ করে আছিলে তো যে আমার প্রাণ আমার ত্রাণ আমার রক্ষা করোতা কৃষ্ণ গোকুলত নিবাস করে আছে তাতে ডাঙর হয়েছে কোনদিনা আহে তেওঁলোকৰ হাবিয়াস আছে কিন্তু হলেও যিমান নাগরী সকলে ভগবান কৃষ্ণক যি শুশ্রূষা নকৰক কিয় ভগবানৰ প্রাণ কিন্তু সেই ব্রজর সেই গোকুলর গোপীসকলের তাতে এৰি থৈ গৈছিলে সেখানে হামুসিত বিত নিত হামা আরে মোর প্রাণর গোপী সকল তুমি আমার খবর দেয়া হামুচিত বৃত্ত আমাক উঠিয়া না মোটে তেওঁলোকের চিত্ত প্রাণ শরীর সকল সমর্পণ করে রাখিছে মোর অবিহনে তেওঁলোকে জিয়াই থাকিব নোৱাৰে গতিকে তুমি আমার মূল হয়ে খবর লৈ আহা কারণ মই তো দায়িত্বত পড়লো মই এতিয়া যাব নোৱাৰো কৃষ্ণ কর্তব্য করে নির্বাহন করেছে প্রভু কল প্রেম সকলে করব পারে মই এবার এই কথাটো আমার প্রতিদিন টাইমৰ টিভি চ্যানেল এটা সাক্ষাৎকার মই কথাটো কৈছো যে প্রেম সকলে করব পারে সকল ভিতরতে প্রেম আছে কিন্তু প্রেমক মর্যাদা সহকারে নির্বাহন করা ইমান সহজ নয়
ভগবান কৃষ্ণই যি প্ৰেম গোপীসকলৰ প্ৰতি নিবেদন কৰিছিল সেই প্ৰেমৰ কিন্তু মৰ্যাদা সম্পন্ন হৈ তাক নিৰ্বাহ ভগৱানে কৰিছিল প্ৰতিগৰাকী গোপিনী ভগৱান কৃষ্ণই উদ্ধৱক প্ৰেৰণ কৰি খবৰ লৈ আছে কিন্তু খবৰ লৈ আহে তেওঁলোকৰ তেওঁ মোৰ অবিহনে থাকিব নোৱাৰে আজি সেইকাৰণে প্ৰতীকী অৰ্থত ৰাস যি ৰাস মহোৎসৱ আচলতে মূল তত্ত্বটো কি ৰসৈ বৈষ ৰাসৰ মূল তাৎপৰ্য শাস্ত্ৰীয় ভাগৱতত হৈছে ৰসৈ বৈষ ৰসে হ'ল তেওঁ তেওঁৱেই ৰস এতিয়া ৰস মানে এডাল গছত যেতিয়ালৈকে ৰস থাকিব তেওঁ বৃক্ষ হৈ থাকিব কিন্তু নিৰস হৈ যোৱাৰ লগে লগে সি কাঠ হৈ যাব শুকান হৈ যাব আমাৰ এই শৰীৰতো যেতিয়ালৈকে সেই ৰস থাকিব তেতিয়ালৈকে আমি জীৱ জীৱ হৈ থাকিম জীৱিত হৈ থাকিম আৰু নিৰস হৈ গ'ল মানে জীৱহীন হৈ যাওঁ নিৰস হ'ল মানে কাম নাই তেওঁক জ্বলাই দিব লাগে পুৰি দিব লাগে গতিকে তেওঁ যে ৰস হৈ আছে সমস্ত জগতক চৈতন্য কৰি ৰখা তেওঁ ৰস চেতন কৰি ৰখা ৰস সেই ৰসক আকাৰ ৰূপ প্ৰদান কৰিলে কাৰণে ৰাস হ'ল ৰসক আকাৰ ৰূপ দিলে সেই ৰাস বেদৰ মূল তত্ত্ব কৈছে অহম ব্ৰহ্মাস্মি ময়ে ব্ৰহ্ম গুৰুসকলে এই কথা শিষ্যসকলক বুজায় অহম ব্ৰহ্মাস্মি ময়ে ব্ৰহ্ম শিষ্যসকলে সুধিছে তেতিয়া আমি কোন তত্ত্বমসি যে তুমিও তেওঁৱেই মই নিজকে ভাবো মই ব্ৰহ্ম বুলি তুমি কোন বুলি যদি মই তোমাক কব লাগে মই কওঁ তুমিও তেওঁৱেই তোমাৰ তাতে যিজন বহি আছে মোৰ তাতো সেইজনে বহি আছে মানে আইনষ্টাইনক পৃথিৱীৰ এগৰাকী প্ৰসিদ্ধ বিজ্ঞানী হিচাপে ধৰা এনেকুৱা এটা বিষয় নাই যিটো বিষয় আইনষ্টাইনে তেওঁ গৱেষণা কৰা নাই কেমেষ্ট্ৰি ফিজিক্স জীৱ বিজ্ঞান চবৰ ওপৰত তেওঁ থিয়ৰী আছে সেই আইনষ্টাইনে কিন্তু জীৱনৰ অন্তিম সময়ত এটা ডাঙৰ কথা কৈ থৈ গৈছে যে মই ইমান গৱেষণা কৰিলো ইমান কি কৰিলো কিন্তু মই এটা গৱেষণা নকৰিলো মই কোন সেইটো চাব মই কেতিয়াও নিবিচাৰিলো আৰু এই বিচাৰটো ভাৰতবৰ্ষত আজিৰ পৰা হাজাৰ হাজাৰ বছৰৰ পৰা ঋষিসকলে বেদ শাস্ত্ৰ উপনিষদ আদিৰ জৰিয়তে ইয়াৰ বিচাৰ ইতিমধ্যে আৰম্ভ কৰি দিছে আৰু এইটোৱে আধ্যাত্মিক জগতৰ প্ৰথম প্ৰশ্ন মই কোন আপুনি নিজক যিদিনাখন অন্বেষণ কৰিবলৈ আৰম্ভ কৰিব বিচাৰিবলৈ আৰম্ভ কৰিব সিদিনাখন আপোনাৰ জীৱন ধন্য হৈ যাব আহা মই কোন মইতো মই বুলিবলৈ কোনোৱেই নাই মহাৰাজ পৰীক্ষিতক প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্ত কহিলা ৰাজত মহামুনিন্দ্ৰ মহন্তে প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্ত তুমি কোন তোমাৰ শৰীৰটো কোন এই কথা বুজাবৰ কাৰণে তেওঁক প্ৰয়াস কৰা হ'ল আৰু সদৰ্শত যেতিয়া ব্ৰহ্মজ্ঞান প্ৰাপ্তি হ'ল সেই ব্ৰহ্মজ্ঞানত মহাৰাজ পৰীক্ষিতে বুজিলে যে তেওঁ তেওঁৱেই এই শৰীৰটোত মই বুলিবলৈ এজনেই বহি আছে বাকীবিলাক কোনো মই নহয় গতিকে পৃথিৱীত সেইকাৰণে আটাইতকৈ দূৰাকাংক্ষী ভাৱনাটোক কি বুলি কয় অহম মম ভাৱনা এইটো হ'ব নালাগে অহম মম মানে অহম মানে মই মম মানে মোৰ কেৱল মই আৰু মোৰ পৃথিৱীত একমাত্ৰ ময়ে আৰু যিমান আছে চব মোৰ এনে অহম মম ভাৱনাই ব্যক্তিক নিজৰ পৰিচয়ৰ পৰা আঁতৰত ৰাখে তেওঁ কোন এই অন্বেষণত তেওঁ ফেইলৰ হৈ যায় অকৃতজ্ঞ হৈ যায় অকৃতকাৰ্য হৈ যায় আৰু তাতেই তেওঁৰ জীৱনত অসফলতা আৰম্ভ হৈ যায় আপুনি সফল মনুষ্য জীৱন প্ৰাপ্তিৰ কাৰণে আপুনি নিজক কোন ইয়াক বিশ্লেষণৰ দায়িত্ব আপুনি ল'বই লাগিব শাস্ত্ৰ সদাচাৰৰ জৰিয়তে গুৰুৰ মাধ্যমেৰে আত্ম অন্বেষণ নিজেই নিজক বিচাৰ কৰাৰ ব্যৱস্থাত কৰি থবই লাগিব খোজ দিবই লাগিব আৰু তাৰ কাৰণে উত্তম ভূমিকা গ্ৰহণ কৰোঁতাজনক গুৰু বোলে সেইকাৰণে তেওঁ গুৰু গুৰু মানে এন্ধাৰ ৰু মানে পোহৰ অৰ্থাৎ এন্ধাৰৰ পৰা পোহৰৰ বাট দেখুৱাই যিজনে মই বুলি অহংকাৰী ভাৱনাত থাকিলে তেওঁ অন্ধকাৰত থাকিব আৰু মই বুলিবলৈ কোনো নাই তুমিয়েই মই আপোনালোক মই উদাহৰণ এটা দিওঁ আচাৰ্য বিনোৱাজী মহাত্মা গান্ধীৰ প্ৰথম শিষ্য আছিলে
আচার্য বিনয়াজীয়ে গীতা প্রবচন করেছিল প্রতি দেওবারে আর সেই গীতা প্রবচন গ্রন্থখন এতিয়াও আপনি বজারত পাব ভাষাটো পাব সেই গীতা প্রবচনৰ শেষৰ ফালে আচার্য বিনয়াজীয়ে উদাহরণ দিছে যে ছাগলী এটা যেতিয়া কাটিবলৈ আনে কসায়ে তার ডিঙিটো যেতিয়ালৈকে নাকাটে কসায়ে তেতিয়ালৈকে সি মে মেকে থাকে মে মানে হিন্দীত মানে হিন্দীত যেহেতু প্রবচন করেছিল যে মে মে তো আচার্য বিনয়াজীয়ে কৈছে যে সেই ছাগলীটো মে মেকে মরি থাকিল তার চামড়া উলিয়াই দিয়া হল কাটি মাংস কাটি টুকুরা টুকুরকে ভগাই দিয়া হল আর সেই চামড়া টুকুরত শুকুয়া পেলাই যেতিয়া রসি বনোৱা হল আর সেই রসি টুকুর যেতিয়া লেপ চিলা করা ধুনা কারে যেতিয়া ধনুক লগাই ললে আর যেটা তুলা ধুনিবর কারণে যেটা ধনুখনত কূপ দিলে তেতিয়ালে সেই শুকান চামড়া টুকুরার শব্দটো কি করে তুমি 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 এনেকে কয় যে মইতো মরিলো প্রভু এটা মরিহে অনুভব করেছো মই নহাছিলে তুমিহে তে মরার পিছত তুমি অনুভবের দরকার নাই জীবন্ত অবস্থাতে হে ভগবান মনো কোন তুমি সর্বে সর্বা এই বলে তুমি ভাবনা মই হব লাগে যে মোর বলে গেলে কোনার নাই সমস্ত তুমি মই করেছো এটা না আপনি করব নয় আপনা আপনার এই ভাবনাতে আপনার বহু তলি লো যাবে গতিকে ভগবান কৃষ্ণ সেই গোপী সকল যি সকল সমর্পিত হয়েছিল আর মথুরার নারী সকল নাগরিক সকলে চিরকাল মাধবক চোয়ার যে হেঁপাহ সেই হেঁপাহত আজি সফল হল হে রাম দিনান্ত যেন চন্দ্র দর সহনে শরীর শীতল হই মোহর মূর্তি গাই নারী হবে হারি খারি ঊর্ধ হই কৃষ্ণ মুখ পদ্ম মধু পিয় যেন নয়ন ভ্রমর ভরি দ্রব হইলা চিত্ত তনু রোমাঞ্চিত লুত কপরে নিজরি দ্রব হইলা চিত্ত তনু রোমাঞ্চিত লুত কপরে নিজরি মানুষের হৃদয় যেতিয়া ভক্তি সমুদ্র মজ্জিত হয়ে যায় তেতিয়া তেওঁর চকুরে আনন্দর অশ্রু হয়ে পড়ে রূপকম দুখর অশ্রু পৃথিবীত কিমান বোয়াব সেই আছে জানো পৃথিবীর এনেকা এজন মানুষ মোক দেখাই দিয়াচোন যিজনে নিজকে সুখী বুলি ভাবিব পারে কিবা নহয় কিবা দুঃখে সকলকে বেরি রাখে আমার সেই দুঃখবিলাকে যদি সদায় ভাবিয়ে থাকে তেতিয়াহলে দুঃখতে কান্দি থাকিব লাগিব দুঃখকো সুখর প্রসাদ হিসেবে গ্রহণ করিব পৰা মনুষ্যই জীবন সফল হব প্রভু তুমি দিছা প্রহ্লাদক যেটা এটার পিছন একটা শাস্তি প্রদান করেছিল প্রহ্লাদে কিন্তু এইবিলাক দুঃখ বলে ভাবা নাছিল সেয়া ভগবানের নির্মাণ বলে তো গ্রহণ করেছিল যে প্রভু কিবা কারণ তুমি দিছা মোক মই গ্রহণ করেছিল সেইখানে প্রচন্ড অগ্নিক বহাই দিওঁতেও প্রহ্লাদর শরীর পুড়ি যোৱা নাছিল কিহৰ কাৰণে শরীরটি ভগবানক দি দিলে যে এইটো তোমাৰহে শরীর প্রভু পুড়িলেও তুমি পুড়িবা রাখিলেও তুমি রাখিবা সর্পই যেটা বিষ শরীরত ঢালি দিলে হে প্রভু মোর যদি যন্ত্রণা হব লাগে শরীর যদি তোমার যন্ত্রণা তুমি পাবা মই কি পাম মই তো একটা যন্ত্রণা পাম একো নহল সমুদ্র তলত পেলাই থৈ দিলে শিল বান্ধি তাতো জীয়াই থাকিলে একোতো নহল যার বিনিময় ইমানখিনি দুঃখ সহন কৰি কারণে প্রহ্লাদর এটা বাক্য ভগবানে পেলাব নোৱাৰিলে বোলে এই প্রস্তর খুঁটাটোত স্ফটিকর স্তম্ভটোত তোর ভগবান আছেনে বলে দেবতাকে সুদিলে প্রহ্লাদে কিছু থাকিব পারে ভগবান তো নাই তো এই যে এজন ভক্ত ইমান সহনশীল ভক্ত শ্রীমুখে ওলাল যে ইয়াতো ভগবান থাকিব পারে তা সত্য প্রতিপন্ন করবার কারণে তাতে ভগবান প্রকট হবলে বাধ্য হল আপনার বাক্য ভগবানে কিয় না রাখব আপনি কারোবার কল্যাণ হোক বলে এনে মুখেরে কলে নহব নয় আপনি কল্যাণ হোক বলে কোয়ার লগে ঈশ্বরে কল্যাণ করবর কারণে আপনি কি ধারণা করেছে এই প্রথম প্রশ্ন আশীর্বাদ দিবলে তো সব প্রস্তুত হয়ে থাকে
Kurukhetra Maharanat
দিব্য দৃষ্টি দুজনের প্রাপ্তি হল হঞ্জর দিব্য দৃষ্টি প্রাপ্ত হল আর ভগবান কৃষ্ণর দ্বারা অর্জুনের দিব্য দৃষ্টি প্রাপ্তি হল পর বিভূতি যুগ ভগবান কৃষ্ণে বলে যে হে অর্জুন মই তোমাকে এটা একটা রূপ দেখাম বিশ্বরূপ দর্শন দেব মই তোমার রূপ দেখাম কিন্তু এই রূপ তুমি সর্বচক্ষুরে চাব নোৱাৰিবা তার কারণে তোমার দিব্য দৃষ্টি প্রয়োজন এইবলে অর্জুনক দিব্য দৃষ্টি প্রদান করে আর বিরাট রূপ দেখালে যেতিয়া বিরাট রূপ দেখালে অর্জুনে কি বিরাট রূপ দিব্য দৃষ্টি দ্বারা দেখি থর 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 থরকে কপি বলে আরম্ভ করলে ইফালে অর্জুন থর থরকে কপিছে ইফালে সঞ্জয় থর থরকে কপিছে কি হওয়ার কারণে যে সে রূপ সঞ্জয় দেখিছে ইফালে সেই দিব্য দৃষ্টি রূপ যেটা আপনার বিরাট রূপ সামরিলে তারপর একদম বিতুপন সুন্দর চতুর্ভুজি ভজন্য রূপ ভগবানের অর্জুনক প্রদান করে আর সেই রূপ সঞ্জয় দেখি পেলায় একদম আনন্দতে আত্মহারা হয়ে গেল আর ধৃতরাষ্ট্রে আরম্ভণির পর সুধি দেখি কি হল সঞ্জয় কিয় কপিছা তুমি কি ঘটনা ঘটিছে মোক কোয়া কিন্তু সেইখিনি সময় সঞ্জয়ে একো কব নোৱাৰিলে খালি সঞ্জয় এটা কথা ধৃতরাষ্ট্রক কলে যে মই ভগবান কৃষ্ণর যি রূপ দর্শন করিলো সেই রূপ মই মুখেরে বা শব্দরে তোমাক বর্ণন করব নোৱাৰিম আর তেতিয়া ধৃতরাষ্ট্র এটা কথা কৈছে যে যদি আজি মোর দিব্য দৃষ্টি থাকিলহেঁতেন ময়ো তো আজি কৃষ্ণ দেখিলোহেঁতেন তাহলে কি দিব্য দৃষ্টি প্রাপ্তি হব খুঁজিও নহল তাহলে ভগবানের যে অনুপম রূপ হৃদয় ধারণ করবি রূপ যে মূর্তি সেই আনন্দই মূর্তি দর্শন করার সৌভাগ্য সকলের ব্রজবাসী অকল ভাগ্যবান যে সোণর পুতুলি বাসা কোনো ধরনের খুঁত নোহাকে ইমান সুন্দর আর সৌন্দর্যের ভরপুর কৃষ্ণ বলরাম সেই আনন্দময় মূর্তিরে প্রবেশ করেছে কত হে রাম গগন গম্ভীরে রত্ন মন্দিরে প্রবেশিলা কৃষ্ণ রাম অনেক আদরে মাতৃর চরণে পড়িলা পরি প্রণাম গহীন গম্ভীরভাবে রত্নর মন্দিরত প্রবেশ করিলে আর মাতৃর চরণ শ্রদ্ধা ভক্তির প্রণাম নিবেদন করিলে দৈবকী রোহিণী ধরি দুহতিনী পুত্র দুইর গলে বান্ধি হরির পহবে হরি খেলুতকে তিয়ালা কানন্দে কান্দি দুজন পুত্রকে দু মাতৃয়ে হাবুত মানে তাক ধরিলে আর কাঁদিলে আর আতি চিরকাল দেখা দেখি হুই হাবতি আসিলা বুকে তনু মন প্রাণ হবেও জুড়াইল বুলন্তয়াতি উৎকুকে ইমান দিনে জন্ম হয়ে দিলে দুর্গকে সেই যে জন্ম দিলে এদিনের কারণে দেখিলে আর দেখায় না কেনেকে কেনেকে তেওঁৰ গর্ভত জন্ম হওয়া পুত্র ইমান ডাঙর হল ইমান বলশালী হল ইমান প্রভাবশালী হল কংসর দরে বীরক বধ করিলে আর আজি মাতৃ দৈবকীর উচ্চলেকে আহিছে গতি মাকে আর কি চাব সেখানে প্রথমতে সাবতি ধরে যান পারে কান দিছে যে বাসা কত আসলে ইমান দিনে কান দিছে হে রাম দেখি বারণ তো পলাই হাবিয়াকে থাকিবে নপাইলো সাই এতদিনে কই তো আমা কই দিয়া আসিলা প্রাণ উতাই তোমাক তো দীর্ঘকাল চাই থাকিবই নাপাল প্রভু তো আয়সকল সন্তান আর মাতৃর যে সম্বন্ধ সেই সম্বন্ধটা পৃথিবীর এনেকটা অদ্ভুত সম্বন্ধ
যে সদায় দেখি থাকে তথাপিও যেতিয়া গাখীর খাই থাকিব মাকে সন্তানটো মুখলে বারে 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 চাই কান্দিলেও মুখলে চাব হাঁহিলেও মুখলে চাব মাকৰ কাৰণে সন্তানৰ মুখখন চাই হেঁপাহ নতলে কিন্তু দৈৱকে কিমান ত্যাগী আছিল দেখাই নাপালে সকলো জগতৰ কল্যাণৰ কাৰণে নিজৰ পুত্ৰৰ মুখ নেদেখাকৈ থাকিলে আৰু আজি ইমান ডাঙৰ হৈ আহিছে কৈছে যে মইতো সৰুৰ পৰা দেখাই নাপালো তোমাৰ মুখখন আজি দেখিল আর অনন্তরে রাম মাধবে প্রবোধ করিলাম অপমাতি বৈকুণ্ঠর সুখ গৃহতে মিলিল কৃষ্ণর প্রসাদে আতি রাম সন্দিল ললাত যতে দুর্গতি দুঃখ সিহি দিন হন্তে মনৰ আনন্দে সদায় নুগুছে পুত্ৰৰ মুখ দেখন্তে ইয়াত এটা আৰু শব্দ ব্যৱহাৰ কৰিছে মই আপোনালোকক এই সম্পৰ্কে ক'ব খুজিছো ৰত্ন মন্দিৰে প্ৰৱেশিলা কৃষ্ণ যি স্থানত থাকে তাক মন্দিৰ বোলে মহাপুরুষ শ্রীমন্ত শঙ্করদেব গুরুজনে রচনা কতো নামঘর শব্দর উল্লেখ করা নাই বহু ডাঙর কথা মন্দির বলে উল্লেখ করেছে নামঘর শব্দ বেশি প্রাচীন নহয় নামর সাধনা হয় কারণে তাক নামঘর বলে কিন্তু মন্দির শব্দক লৈ যিবিলাকৰ এলার্জি আৰম্ভ হয় মই তেওঁলোকৰ কাৰণেহে কৈছো যে মন্দির শব্দক লৈ এলার্জি হ'ব লগা নাই কৃষ্ণ মন্দিৰে য'ত ভগৱানৰ গুণান কীৰ্তন কৰা হয় সেয়া কৃষ্ণ মন্দিৰে হয় ৰাম থাকিলে ৰাম মন্দিৰ হ'ব কৃষ্ণ থাকিলে কৃষ্ণ মন্দিৰ ভগৱান যি স্থানত নিবাস কৰে সেয়াই মন্দিৰ আৰু নামৰ সাধনা য'ত হয় সেই নামঘৰ পৰৱৰ্তী সময়ত নামঘৰ য'ত কীৰ্তন কৰে সেয়া কীৰ্তন ঘৰ এনেকুৱা শব্দ অসমীয়া সমাজ ব্যৱস্থাত ক্ৰমাগতভাৱে প্ৰয়োগ হৈছে অৱশ্যে অসমীয়া সমাজ ব্যৱস্থাত নামঘৰৰ ভূমিকা অনেক কাৰণ আমি নামঘৰ বুলিয়েই কওঁ চবে কীৰ্তন ঘৰ বুলি কওঁ বৰপেটাত এতিয়াও কীৰ্তন ঘৰ বুলি কয় আমাৰ বা কীৰ্তন ঘৰ বা কীৰ্তন ঘৰ এই য'ত কীৰ্তন হয় আৰু নামৰ য'ত সাধাৰণ নামঘৰ য'ত নাম গায় অসুবিধা একো নাই শব্দ ব্যৱহাৰ কৰাত সকলোৱে ব্যৱহাৰ কৰিব পাৰে কিন্তু মন্দিৰ শব্দটো ব্যৱহাৰ কৰাত অসুবিধা একো নাই মন্দিৰ ব্যৱহাৰ কৰিব পাৰে কাৰণ মহাপুৰুষ শংকৰদেৱে এই শব্দ ভাগৱতত ব্যৱহাৰ কৰিছে আৰু আপোনাৰ তাৰকাৰ বৰ্ণনাটো কৃষ্ণ মন্দিৰ শব্দ ব্যৱহাৰ কৰিছে অনেক শব্দ মন্দিৰ শব্দ ব্যৱহাৰ কৰিছে রাম কৃষ্ণে বুলি মাতি স্বর্গত অধিক দেখিও আনন্দ মথুরা দিনে রাতি রাম কৃষ্ণর প্রসাদে দুঃখ দূর হইল নাই উপসর্গ রুঙ্গ ঘরে ঘরে ভইল অসলা সম্পত্তি ইন্দ্র ঘরে ঘরে সকলোরে সমৃদ্ধি ভরপুর হয়ে গেল যেন ইন্দ্রর যে ধরনের স্বর্গ যে ধরনের সুখ আর সুখ সমৃদ্ধি আর সমৃদ্ধি তদ্রুপ মথুরা তো সমৃদ্ধি আর সমৃদ্ধি আরম্ভ এতিয়া অলপমান উপদেশ আরম্ভ করেছে মহাপুরুষে সেই উপদেশখিনি আমি চর্চা করি আর শুনিও ক সর্বলোক কৃষ্ণর চরিত্রইতু বিচারি পথার লীমা বৈকুণ্ঠর কৃষ্ণ ইতু তা
তাহা কহাততে পাইলে ভকতির কি কইব মহিমা। হে সর্বলোক, সকলকে কৃষ্ণৰ চৰিত্ৰৰ সীমা বিচাৰি লবলৈ কৈছে। বৈকুণ্ঠৰ কৃষ্ণ যিটো তাহাঁক হাততে পাইলা ভকতিৰ কি কৰিব, যাক আমি কাহানিও ঢুকি নাপাওঁ বুলি ভাবো, সেই কৃষ্ণকো ব্ৰজবাসীসকলে কিন্তু সাধাৰণ মানুহৰ নিচিনাকে সমীপতে পাইছে। যা হে চৰণৰ এনো যোগী নাপায় ভকতিক বলে তাকো বন্ধ নকায়, যা চৰণৰ এনো যোগী সকলেও পাবলে কঠিন, আৰু তাক ভক্তিৰ বলেৰে যশোদাই বান্ধিছে। খেদি খেদি মানে হাতত লাঠি লৈ খেদি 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 ফুৰিছিল কৃষ্ণ। আৰু নৰলীলা মনুষ্য হিচাপে কৰিব লগা প্ৰত্যেকটো লীলাই ভগৱান কৃষ্ণই পালন কৰি দেখুৱাইছে, কোনো ধৰণৰে বাধাই নাই। সকলোৰ লগত ঘূৰিছে ফুৰিছে খাইছে আনন্দ বঢ়াইছে, তাৰ মাজে মাজে অসুৰ নিধন কৰিছে, বিভিন্ন লীলা সম্পাদন কৰিছে। হে রাম জানা কংস সত আর জানা কংস শত্রু যেন তার পিতৃ উগ্র হেন তাকু রাজা পাতিলা পাতত ভকতিতে বৈশ্য হুই বুলন্ত কিঙ্কর মই কর জোরে তাহার অয়াগত। কংস নিধন হওয়ার পিছত উগ্রখানে কৃষ্ণকেই রাজা পাতিলে, তেওঁকে দায়িত্ব দিলে তুমিয়ে চলা, এই মইনো কি করি, মইতো অবুধ বালক, মইনো কি জানো। সাধারণ মানুষ যেনেকা করে সকল সাধারণ মানুষ লীলা করছে। এটা সাধারণ মানুষ লীলা কিয় করলে ভগবানে, সাধারণ মানুষ মনুষ্য লীলা ভগবানে এই কারণে করলে, যাতে এই লীলা সমূহ দ্বারা মনুষ্য সকলে চতুর্বর্গ সাধন করবর কারণে সহজ হয়ে পড়ে। কি কৈছে মহাপুরুষ মাধবদেবে নাম ঘোষার লিখেছে, কৈছে যে পরম দুর্বুদ্ধ আত্মতত্ত্ব ও তার জ্ঞানয়তে হরি যত লীলায় অবতার ধরা হরি কৃপাময় তাহার চরিত্র ক্ষুধা কিন্ধু তাতে ক্রীড়া করি দিন বন্ধু সারি পুরুষার্থ তৃণ সমকর। পরম দুর্বুদ্ধ আত্মতত্ত্ব, আত্মতত্ত্ব তো পরম দুর্বুদ্ধ, গতিকে দুর্বুদ্ধ আত্মতত্ত্ব সহজ বোধ করাবর কারণে ভগবানে লীলা অবতার সমূহ ধারণ করেছে। আত্মতত্ত্ব বুঝিবলে কোন কঠিন, কারণ কঠিন ভাষাৰে বেদত আত্মতত্ত্ব সম্পর্কে বিশ্লেষণ আছে, উপনিষদ আদি শাস্ত্র সমূহ আত্মতত্ত্বৰ বিশ্লেষণ হৈছে। কিন্তু শ্রীমৎ ভাগৱত শাস্ত্র এনেকুৱা শাস্ত্র যি শাস্ত্রত ভগবানৰ সমস্ত লীলা সমূহ বর্ণনার জড়িয়ে এই আত্মতত্ত্ব সরল বোধেৰে লোক সমাজত বিলীত কৰিছে। সেইকাৰণে ভাগৱত শাস্ত্ৰ বৰিষ্ঠম সৰ্বশাস্ত্ৰ নাম বুলি কয়, পৃথিৱীৰ শ্ৰেষ্ঠ শাস্ত্ৰ। ভাগৱত শাস্ত্ৰ কোনো ব্যক্তিয়ে ৰচনা কৰা নাই আজিলৈকে, ভাগৱত শাস্ত্ৰ ভগৱান স্বয়ং ইয়াৰ প্ৰবক্তা, অৰ্থাৎ ভগৱান কৃষ্ণৰ হৃদয়ত যিখিনি কথা আছিলে সেইখিনি ব্ৰহ্মাৰ আগত প্ৰকট কৰিছিলে, ব্ৰহ্মাৰ হৃদয়ত তাক প্ৰকট কৰিছিলে। তাৰপিছত ব্ৰহ্মা একেখিনি কথাকে দেৱৰ্ষী নাৰদৰ হৃদয়ত প্ৰকট কৰিলে, দেৱৰ্ষী নাৰদে একেখিনি কথাকে বেদ ব্যাসৰ হাতত হৃদয়ত প্ৰকট কৰি দিলে,
বেদৰ ব্যাখ্যা ফুকক দিলে আৰু ফুকে যিখিনি কথা পৰীক্ষিত হৃদয়ত প্ৰকাশ কৰিছিল পৰীক্ষিত সমন্বিততাত উপস্থিত থকা সহস্ৰ সহস্ৰ ঋষি সেই ভাগৱত কথা শ্ৰৱণ কৰিছিল আৰু এই যে শ্ৰোতা বক্তা এনেকে আহি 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 এই ভাগৱত কথা জগতত সমস্ত লোকৰ কাৰণে পৰিৱেশ কৰিছিল সহস্ৰভাৱে কিন্তু এইটো ঠিক কি বুলি কৈছে ভাগৱত নগৈ লাগ দিলে তো ভাগি ইডালে সিডালে লাগি পোক মুখে ভূমিত পৰিলা এটা তিল মাত্ৰ ভাঙি যোৱা নাছিল যিখিনি কথা ভগৱান কৃষ্ণই ব্ৰহ্মাৰত জগত কৰিছিল সেইখিনি কথাই আজিও ভাগৱত মূল সংস্কৃত ভাগৱত আজিও জগতত প্ৰকাশ হৈছে তাৰে কিছু অংশ মহাপুৰুষ শংকৰদেৱে ভাগৱত অসমীয়া ভাষাত প্ৰণীত কৰিছিল প্ৰায় অনেক পণ্ডিত লগত লৈ পেলাই গতিকে আজিও এই ভাগৱত আমি আমাৰ সন্মুখত প্ৰাপ্ত হৈ আছো পাই আছো এতিয়া সেইকাৰণে কৈছে যে ভাগৱত শাস্ত্ৰৰ কাম কি যে ভাগৱত শাস্ত্ৰই আপোনাৰ হৃদয়ত ভক্তি জাগ্ৰত কৰি দিব পাৰে মানে ভক্তি জাগ্ৰত কৰি দিয়া পৃথিৱীৰ একমাত্ৰ শাস্ত্ৰখনৰ নামেই হ'ল ভাগৱত শাস্ত্ৰ সেইকাৰণে কৈছে যস্মিন পুৰাণে যি শাস্ত্ৰ যস্মিন পুৰাণে বা অন্য শাস্ত্ৰে কি বুলি কৈছে হৰি ভক্তি ন বিদ্যতে শ্ৰোতব্যম নৈব তাত শাস্ত্ৰম স্বয়ং ব্ৰহ্মা বুলি যদি ব্ৰহ্মাই এই কথা কয় তেতিয়াহ'লে যস্মিন শাস্ত্ৰী বা পুৰাণে হৰি ভক্তি ন বিদ্যতে শ্ৰোতব্যম নাস্তি তৎ শাস্ত্ৰম যদি স্বয়ং ব্ৰহ্মা বুলি ব্ৰহ্মাই ক'লেও সেই শাস্ত্ৰ শুনিব নালাগে য'ত ভক্তিৰ মহিমা প্ৰকট হোৱা নাই কিন্তু ভাগৱত এনেকুৱা এখন শাস্ত্ৰ য'ত ভগৱানৰ মহিমা ভক্তিৰ মহিমা অতি সুন্দৰ ৰূপত প্ৰকাশ কৰিছে আৰু সেইবিলাক কেনেকে প্ৰকাশ কৰিছে যে কৃষ্ণ পুৰুষে পূৰ্ণাংগ অৱতাৰ ধাৰণ কৰিছিল লীলাসমূহৰ দ্বাৰা আমাৰতো ধাৰণা এনেকুৱা এটা অদ্ভুত ধাৰণা এতিয়া সমাজত প্ৰকট হবলৈ আৰম্ভ কৰিছে যে আমাৰতো শংকৰদেৱে আমাক নিৰাকাৰ ভগৱানকহে মানিবলৈ কৈছে নিৰাকাৰ মানে বোলে আকাৰ নাই যায় মূৰ্তিহীন নিৰাকাৰ মানে মূৰ্তিহীন নহয় নিৰাকাৰ শব্দৰ অৰ্থ হ'ল কি য'ৰ পৰা সকলো আকাৰৰ উৎপত্তি ঘটিছে সেই চৰ্চটোক নিৰাকাৰ বোলে মানে পৃথিৱীত যিমান আপুনি ৰূপ দেখিছে গছ বিৰিক মানুহ গৰু সকলো নিৰাকাৰৰ পৰা উৎপন্ন নিৰাকাৰ মানে আকাৰহীন নহয় মহাপুৰুষ শংকৰদেৱে প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী সনাতন সনাতন ৰূপী ব্ৰহ্ম নিৰাকাৰ ব্ৰহ্মক সেৱা কৰিবলৈ গৈ পিছৰ লাইনটোতে লিখিছে প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী সনাতন সৰ্ব অৱতাৰৰ কাৰণ নাৰায়ণ যে তোমাৰ পৰাই সকলো অৱতাৰৰ মানে সৃষ্টি হৈছে প্ৰত্যেকটো ভক্তৰ তোমাৰ পৰাই সৃষ্টি হৈছে তাৰপিছতে আৰম্ভ কৰিছে কি বুলি তজু নাভি কমলত ব্ৰহ্ম কৈলা যাত যুগে যুগে অৱতাৰ গতিকে তোমাৰ নাভি কমলৰ পৰা ব্ৰহ্মাৰ সৃষ্টি হৈছিল তোমাৰ চৰণ পংকজৰ পৰা গংগাৰ সৃষ্টি হৈছিল তুমি চাৰি বাহু শংকৰচক্ৰ গদাতত্ব ধাৰণ কৰিছা ইত্যাদি তাৰমানে কি যে নিৰাকাৰ ব্ৰহ্ম মানে আকাৰহীন নহয় যিটো আমাৰ এতিয়া খ্ৰীষ্টানসকলৰ যিটো কনচেপ্ট ইছলামসকলৰ যিটো কনচেপ্ট তেওঁলোকৰ আল্লাহ বুলিবলৈ কোনো ৰূপ নাই গড বুলিবলৈ কোনো এটা আকাৰ নাই সেই একেটা ধাৰাতে যদি আপুনি সনাতন ধৰ্মৰ নিৰাকাৰ যদি সমাপ মানে একাকাৰ কৰিবলৈ যায় তেতিয়াহ'লে এইটো আটাইতকৈ ভুল কথা হ'ব এইটো কৰিব নোৱাৰে আপুনি এতিয়া আমাৰ ভগৱানৰ সম্পূৰ্ণ ৰূপ আছে আৰু সেই ৰূপ ভগৱান কৃষ্ণৰ সেই উপাস্য ৰূপ কোনোবাই ভুল কৰিব বুলি মহাপুৰুষ শংকৰদেৱে কীৰ্তনত ধ্যান বৰ্ণন বুলি অধ্যায়ত সম্পূৰ্ণ ভগৱানৰ উপাস্যৰূপ বৰ্ণন কৰি থৈছে মহাপুৰুষ মাধৱদেৱো ধ্যান বৰ্ণন বুলি এটি অধ্যায় লিখি ভগৱান কৃষ্ণৰ উপাস্যৰূপ স্বৰূপ বৰ্ণন কৰি থৈছে এইটো ঠিক যে পৃথিৱীত যিহেতু সমস্ত এই ভগৱানৰ পৰা উৎপত্তি গতিকে সকলোকে ভগৱান বুলিয়ে ধৰা হয় ভাৰতীয় সনাতন পৰম্পৰা গছ বিৰি তৰু তিন সকলোকে ভগৱান বুলিয়ে ধৰা হয় সেইকাৰণে সনাতন পৰম্পৰাত গছকো পূজা কৰে শিৱকো পূজা কৰে নদীকো পূজা কৰে
합법을 부자한 거래, 마법을 부자한 거래, 소복의 거래. 허무스도 누던데, 뭐에 아수 머리, 허박을 많이 받던 이미 스크롭디 거래. 마법으로 헝걸레 걸리지도 다르나, 아드라품이 다르나, 덜머리지도 다르나, 누더러 덜머글리 헝걸레가 니가 헝머 시스템을 들잖아, 모르잖아. 바로 প্রাচীন কালৰ পৰা হাজাৰ হাজাৰ বছৰৰ পৰা এটা ধৰ্ম প্ৰৱৰ্তি আছে তাক সনাতন ধৰ্ম বোলে এইকাৰণে শংকৰদেৱ গুৰুজনাই ইটো বিতুবন ধৰ্ম সনাতন আপেক্ষে কিন্তৰ পৰে সাধুজন বুলি লিখি থৈ গৈছে প্ৰান্ত ধাৰণা দিলে নহব ভাল হয় ভাগৱত ৰাখন সনাতন ধৰ্মই ভাৰতৰ পৰা একমাত্ৰ ধৰ্ম অৱশ্যে এইটো আপুনি ক'ব পাৰে যে সনাতন ধৰ্ম বিভিন্ন মাৰ্গ আছে বিভিন্ন পন্থা আছে সেই পন্থাসমূহৰ ভিতৰত শংকৰদেৱ গুৰুজনাই এটা পন্থা দি থৈ গ'ল যে হৰিনাম শ্ৰৱণ কীৰ্তনৰ দ্বাৰাই ভগৱানক সন্তুষ্টি কৰিব পৰা যায় এটা উত্তম পন্থা মহাপুৰুষে সহজ সৰল পন্থা এটা দি থৈ গৈছে গতিকে আপুনি শংকৰদেৱৰ পন্থাটোক যদি মান্যতা কৰে তেতিয়াহ'লে ভগৱানৰ দুখানে অভয় চৰণত নিজকে আত্মসমৰ্পণ কৰি শ্ৰৱণ কীৰ্তনৰ মাধ্যমেৰে ঈশ্বৰৰ নাম জপৰ মাধ্যমেৰে ভগৱান আপুনি বুজিব পাৰিব ইয়াৰ অৰ্থ এইটো নহয় যে অন্য পন্থাসমূহ আপুনি অৱজ্ঞা কৰিলে অৱজ্ঞা কৰিব নোৱাৰে কাৰোবাৰ বিশ্বাস আৰু আস্থাত আঘাত কৰাটো মহাপুৰুষৰ কেতিয়াও লক্ষ্য আগতৰ লক্ষ্য যাৰ যিমান সামৰ্থ্য আছে তেওঁ সেইদৰে ভগৱানক বুজিব আমি কাকো বাধ্য কৰাব নোৱাৰো কৰাটো উচিত সেইকাৰণে ভগৱানে সাধাৰণ মনুষ্যৰ দৰে কিছুমান লীলা সাধন কৰি থৈ গ'ল সেই লীলাসমূহৰ দ্বাৰা ভগৱানে চাৰি পুৰুষাৰ্থ ধৰ্ম অৰ্থ কাম মুখ এই চতুৰ্বৰ্গ সাধন যাতে সহজলভ্য হয় তাৰ কাৰণে ব্যৱস্থা কৰি থৈ গৈছে যে বনাচাৰী বুলি কয় বনাচাৰী অনাচাৰী বেদ নাজানে নীতি নাজানে আস্থা নাজানে এওঁলোকে নিজৰ স্বামীক পৰিত্যাগ কৰিলে ল'ৰা ছোৱালীক পৰিত্যাগ কৰিলে ঘৰ বাৰী পৰিত্যাগ কৰিলে কৰি অৰণ্যত কৃষ্ণকে স্বামী ৰচনা কৰিলে তথাপিও এওঁলোকে কিন্তু বৈকুণ্ঠ প্ৰাপ্তি হ'ল এওঁলোকে কৃষ্ণক পালে এওঁলোকে পৰম তত্ত্বটো উপলব্ধি কৰিলে পৰম তত্ত্ব কি যে কৃষ্ণই জগতৰ স্বামী বাকীবিলাক নহয় আমি যিবিলাক স্বামী ধাৰণা আচলতে আমাৰ যিবিলাক কি কয় স্বামী স্ত্ৰী বৈষয়িক জগতৰ এইবিলাক বিষয়ী জগতৰহে স্বামী স্ত্ৰী পাৰমাৰ্থিক জগতৰ স্বামী স্ত্ৰী এয়া নহয় পাৰমাৰ্থিক জগতৰ স্বামী স্ত্ৰী বুলিলে পুৰুষ এজনেই আছে পৰম পুৰুষ মহাপুৰুষ কৃষ্ণ পুৰুষ আৰু আমি চব প্ৰকৃতি প্রকৃতি পুরুষ দুর নিয়ন্তা মাধব হে প্রকৃতি পুরুষ আমার বড়টা বলে হলি গীত গা সদা প্রতি বছর প্রকৃতি পুরুষ দুর নিয়ন্ত প্রকৃতি মানে শরীর পুরুষ মানে মোর ভিতর থাকা যে আত্মা এই প্রকৃতি আর পুরুষ এই দুটাকে নিয়ন্ত্রিত করেছে পরম পুরুষে গতিকে প্রকৃতি পুরুষ এক হয়ে পেলায় পরম পুরুষের বিলীন হওয়ার যে যাত্রা এই যাত্রাটার নামে হল রাস যাত্রা আর যেদিন এখন বিলীন হয়ে গেল সেদিন হলে রাস প্রাপ্ত হয়ে গেল রাস পাই গেল প্রাপ্ত হয়ে গেল আর আজ এই কথা বলে ইয়াদ পাইছে যে পালে কৃষ্ণ আর পূজি কংস রায়র দাখি তাইর গৃহে পকিয়াখি পুরিলা মাধবে মনোরথ বুঝিবাহা আরো মর্ম নচায় আচার ধর্ম কিনো হরি ভকত যিগৰাকী পূজ্যিয়ে সদায় যার নামটো হৈৰিন্দ্ৰী আছিল কি আছিল তেওঁৰ কাম
পংখ সদায় চন্দনৰ ধূপ দিব লাগে। পংখৰ কপালত চন্দনৰ তিলক লগোৱাটোৱে তেওঁৰ ৰাজকীয় দায়িত্ব আছে। কিন্তু সেই কুজিৰ সদায় ধাৰণা আছিল যে মই এই চন্দনৰ তিলক ভগৱানক ধৰি লগাব পাৰিলোঁ, ভগৱান কৃষ্ণক ধৰি দিব পাৰিলোঁ, আৰু শৰীৰ ধৰি এই মনোবাঞ্ছা ভগৱানে যেতিয়া পূৰ্ণ হৈছে, যিদিনাখন এই কুজিয়ে শৈলিন্দ্ৰিয়ে ভগৱান কৃষ্ণৰ কপালত চন্দনৰ তিলক আঁকি দিছিলে, শৰীৰত চন্দন ঘঢ়ি দিছিলে, সিদিনাখনে তেওঁৰ পুৰুষ গুচি পুৰুষ হৈ গৈছিল। বিনা তিলকে ভজন নহয় সাধন। সনাতন পৰম্পৰা তিলক বিহীন সাধন কেতিয়াও নহয়, তিলক ধাৰণ কৰিবই, কাৰণ এইটো আমাৰ মনৰ স্থান, এইটো আমাৰ গুৰুৰ স্থান। বিশেষকে মনৰ স্থান যিটো আমাৰ কুতস্থ বুলি কয়, হীৰা পিংগলা উপন্যাস তিনিটা স্থানৰ মুখ্য স্থান, আৰু এইটো মনৰ স্থান। ইয়াক ভক্তিযুক্তভাৱে চন্দন কুমকুম কেশৰ সেন্দুৰ যি আপোনাৰ আপোনাৰ গুৰুৱে যি দিয়ে আপোনাক, আমিতো মৃত্তিকা লগাওঁ, আমি মৃত্তিকা লগাওঁ, কি মৃত্তিকা লগাওঁ আমি, যে বৰগুৱা আকাশী গংগাৰ পবিত্ৰ ধূলিৰে নিৰ্মাণ কৰা আমাৰ ভক্তসকলে যিবোৰ নিৰ্মাণ কৰে ভকতৰ পদৰ ধূলিৰে, সেই তিলক আমি লগাওঁ। ৰাম ৰামদাই এই কাম কৰিছিলে, ৰাম শ্ৰীৰামদাই মহাপুৰুষ গুৰুজনাই য'ত বহি ভাগৱত কৰে, বহু সময় বহি থাকে কাৰণে তাত এখন সুন্দৰ সুকোমল কম্বলৰ নিচিনা সুকোমল বস্ত্ৰ এখন তেওঁ মহাপুৰুষক পাৰি দিছিলে সদায়, আৰু মহাপুৰুষে তাতে সদায় বহে, বহি কৃষ্ণ কথা কয়, আৰু যেতিয়াই উঠি যায় তেতিয়া শ্ৰীৰামদাই সেইখন আকৌ সামৰি লৈ আহে, লৈ আহি এটা সুন্দৰ মাটিৰ পাত্ৰত এনেকে এনেকে লাহে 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 জোকাৰি জোকাৰি থৈ দিয়ে, আৰু এনেকে সদায় জমা কৰোঁতে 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 বহুদিনৰ মূৰত অকণমান ধূলি জমা হৈছিল ভগৱানৰ মহাপুৰুষ গুৰুজনাৰ পদধূলি, আৰু সেই পদধূলিখিনি তেওঁ পবিত্ৰ জলেৰে মাখি তাক সুন্দৰকে দুটা লাডু বনাই ৰ'দত বা নামঘৰৰ পিছফালৰ ৰোগ কৰা বাৰান্দাখনত ভাল বোলে এখন কলপাতত শুকুৱাবলৈ দিলে, দি ৰৈ আছে তাতে, আৰু মহাপুৰুষ মাধৱদেৱে পিছফালৰ পৰা গৈ কৈছে বোলে সম্পত্তিৰ ভাগ আমাকো দিব লাগিব দেই শ্ৰীৰামদা, আৰে এইটো সম্পত্তি মোৰটো একোৱেই নাই, হয়ো শ্ৰীৰামদা একোৱেই নাই, এই লতাটো আৰু এই ধুতিখন আৰু চেলেঙখন, তাৰ বাহিৰে সম্পত্তি বুলি বোলে একোৱেই নাই, বোলে সেয়াই আৰু সম্পত্তি ৰাখিবা আৰু মই যি মোকতো একোৱেই নাই, বোলে নহয় নহয় এই যে সম্পত্তি তুমি যে ব্যৱস্থা কৰিছা, মহাপুৰুষ মাধৱদেৱে জানিছিল যে এয়াই পৰম সম্পত্তি, আৰু যিদিন ধৰি তিলকৰ যি পৰম্পৰা বিশেষভাৱে ভাৰতবৰ্ষত প্ৰতিটো পন্থতে তিলকৰ ব্যৱস্থা আছে বিভিন্ন ধৰণৰ, গতিকে ভক্তসকলে কপালত প্ৰতিৰূপে তিলক অংকন কৰি যেনেকে এগৰাকী সধৱা নাৰীয়ে পতিব্ৰতা নাৰীয়ে মোৰ স্বামী আছে বুলি দগমগাৰ শিৰত সেন্দুৰ লৈ কপালত সেন্দুৰৰ ওপৰত দগমগকে লৈ পেলাই জগতত প্ৰকাশ কৰে যে মোৰ এগৰাকী স্বামী আছে, ঠিক তেনেকে ভক্তসকলে প্ৰকৃতিস্বৰূপ প্ৰত্যেকজন ভক্তই ভগৱানৰ পদচিহ্ন বুলি তিলক ধাৰণ কৰি মোৰো স্বামী আছে বুলি আচলতে প্ৰকাশ কৰে। আৰু যিটো নিতে শুদ্ধভাৱে হৰি গুণ নাম গাৱে কৃষ্ণ ৰূপ ধৰি হৃদয়ত সিটো ভাগ্যৱন্ত নৰে জগত পবিত্ৰ কৰে কি কহিব তাহাৰ মত, যিজনে নিতে নিত্য নিত্য সদায় যিজনে সদায় শুদ্ধভাৱে হৰি নাম গুণ গায় কৃষ্ণ ৰূপ হৃদয়ত ধ্যান কৰে সেই ভাগ্যৱন্ত নৰে জগতখনকে পবিত্ৰ কৰিব পাৰে, তেওঁৰ মহিমা কি কম আৰু। আপোনালোকৰ দৰে সজ্জনসকল মইতো আচৰিত হৈ যাওঁ যে আজি এনেকুৱা প্ৰতিকূল পৰিৱেশ, বৰষুণ পৰিছে, ঠাণ্ডা পৰিছে, কাৰোবাৰ কাৰোবাৰ গাত হয়তো বৰষুণ পৰি আছে,
ইয়াকো নেওচি কৃষ্ণ কথা শুনাৰ যিটো হাবি আমি আপোনালোকৰ মাজে দেখিলো মোৰ আচলতে জীৱন আজি ধন্য হ'লো মই সঁচাকে মই এই কথাটো স্বীকাৰ কৰিছো আজি যে হয়তো কমিটো ভবা নাছিল যে এনেকুৱা হ'ব পাৰে বুলি এইটো বতৰটো এতিয়া সাধাৰণতে কৰকালে থাকে তা হওক কিন্তু প্ৰকৃতিৰটো মহিমাটো ধৰিব নোৱাৰে তাৰমানে এই যে কৃষ্ণ গুণ শ্ৰৱণ কৰি হৃদয়ত কৃষ্ণ মূৰ্তি ধাৰণ কৰি ভগৱান চিন্তা কৰাৰ যিটো মানসিকতা এইটো উত্তম মানসিকতা যাৰ এই মানসিকতা এবাৰ জীৱনত সৃষ্টি হৈ গ'ল নহয় তেওঁৰ মনুষ্য জীৱন সাৰ্থক হৈ আছে আপোনালোক সাৰ্থক জীৱ আপোনালোকৰ দৰে সাৰ্থক জীৱসকলক কৃষ্ণৰ কথা ক'ব পাৰে মই আচলতে ধন্য হ'ব বিচাৰিছো আপোনালোক সকলোকে সেইকাৰণে পুনৰ পুনৰ সেৱা জনাইছো কৃতজ্ঞতা আর অনুক্ষণে হরি স্মরে ও নেত্র রলুত কজরে রোমাঞ্চিত হরি কথা শুনি জানিবা কৃষ্ণর দায়া তাপনিতে তেজই মায়া ভৈলা কিন্তু ঈশ্বৰ আপুনি কি সুন্দৰ কথা কৈছে যিজনে নিত্যে হৰি গুণ গাই কৃষ্ণ ৰূপ হৃদয়ত ধৰে তেওঁ ভাগ্যৱন্ত তেওঁ জগতক পবিত্ৰ কৰিব পাৰে আকৌ কৈছে অনুক্ষণে হৰি স্মৰে চকুৰ লোটক বৈ পৰে কৃষ্ণ কথা শুনিলে ৰোমাঞ্চিত হৈ যায় গাৰ মন শিয়ৰি পৰে আনন্দিত হৈ যায় জানিবা কৃষ্ণৰ দয়া তাপ নিতে তেজৈ মায়া জানিবা সেই ব্যক্তিজনৰ প্ৰতি কৃষ্ণৰ দয়া উপজিল আৰু কৃষ্ণৰ প্ৰতি দয়া কাৰোবাৰ প্ৰতি উপজিল তেওঁৰ পৰা মায়াৰ প্ৰভাৱটো লাহে লাহে কমি গৈ থাকে আৰু তেতিয়া কি হৈ গৈ ভৈলা কিন্তু ঈশ্বৰ আপুনি তেওঁ নিজে এদিন ভগৱান হৈ গ'ল ঈশ্বৰ বুলি আৰু আপুনি সাক্ষাৎ চতুৰ্ভুজী নাৰায়ণ আপোনাৰ সন্মুখত যদি দলান হ'ব আপুনি ভাবিব নোৱাৰে কিন্তু মনুষ্যই আপোনাৰ দৃষ্টিত ভগৱান হিচাপে আপোনাৰ সন্মুখত কিন্তু বিদ্যমান হ'ব গতিকে মানুহকে ঈশ্বৰ বুলি ভবাটো সমস্ত প্ৰাণীৰ সমস্ত ভগৱতে ঈশ্বৰ দেখাটোৱে মনুষ্য শ্ৰেষ্ঠ কৰ্তব্য আৰু সেইসকল ভগৱান স্বয়ং হৈ যায় যিবিলাকে কি কৰিব পাৰে কৃষ্ণৰ কৃপা লাভ হয় মায়া জীৱনৰ পৰা আঁতৰি গৈ স্বয়ং ঈশ্বৰ হৈ যায় হৰিক ভজীয়া আপুনি হোৱন্ত হৰি হৰি ভজনা কৰি নিজে হৰি হৈ যায় হৰি নামদেৱ বুলি এজন ভকত আছিল তেওঁৰ পুত্ৰ নাছিলে আৰু সেই দুখতে তেওঁ আত্মহত্যা কৰিব খুজিছিল যেতিয়া তেওঁ আত্মহত্যা কৰিবৰ কাৰণে নদীত জাপ দিবলৈ ওলায় সাক্ষাৎ ভগৱান তাতে প্ৰকট হৈ তেওঁক বাধা দিছিল পৃথিৱীত কিমান মানুহ আত্মহত্যা কৰিছে ভগৱানে কাৰোবাক বাধা দিয়ে নেকি কিন্তু নামদেৱক দিছিলে আৰু তেওঁ বুজাইছিলে ভগৱানে যে শুনা কোনোবাৰ এটা সন্তান হৈও তেওঁ আনন্দিত হোৱা নাই আৰু ষাঠি হাজাৰলৈকে সন্তান আমাৰ ৰামচন্দ্ৰৰ উপৰি পুৰুষতে দেখা যায় সগৰ ৰজা 80,000 পুত্ৰ 80,000 এইবিলাকো আনন্দিত হ'ব নোৱাৰে পুত্ৰ হলেই কোনোবা আনন্দিত হ'ব জানো মোৰ ল'ৰা ছোৱালী জন্ম হৈছে কাৰণে মই আনন্দিত হ'ব পাৰিম বুলি নধৰিব কিন্তু পুত্ৰ পুত্ৰৰ কৰ্ম যিদিনাখন সাধন কৰি জগতত কল্যাণ কৰিব সেইদিনাখন আপুনি পুত্ৰৰ কৰ্মত আনন্দিত হ'ব পাৰে তেনেকুৱা পুত্ৰ পৃথিৱীত কিমানজন আছে তেনেকুৱা সন্তান পৃথিৱীত কিমানজন আছে আছে নাই বুলি নকয় গতিকে এইবিলাক পুত্ৰৰ কাৰণে আজি যেনেকে আমাৰ ভাগৱতত তেনেকুৱা অধ্যায় আছে বহুত সেইবিলাকৰ দ্বাৰা বুজোৱা হৈছে যে পুত্ৰ বুজিলে যে কোনোবা আনন্দিত হ'ব পুত্ৰ নহ'লে যে তেওঁ নিৰানন্দিত হৈ থাকিব এনে কোনো সেই নামদেৱ পৰম নামৰ সাধক হিচাপে নিৰ্মিত হৈছে গতিকে এইহেন মনুষ্য জন্মত কৃষ্ণৰ প্ৰতি দায়া কৃষ্ণই ভকতৰ প্ৰতি দায়া আৰু ভকতৰ কৃষ্ণৰ প্ৰতি সেৱাৰ মনোবৃত্তিত মায়া আঁতৰি যায় তেওঁ নিজেই ঈশ্বৰ হৈ যায় আৰু এইহেন মনুষ্য তনু কৃষ্ণ রাম সমস্ত শাস্ত্র রসার ভকতিত পড়ে
সংসারত নাহি নিস্তায় প জানি এরানমতি ভকতিত করারতি ইষ্ট দেব ধরি ও কৃষ্ণ প শাস্ত্রর হার এখিনি যে ভকতির পরে সংসারত আর অন্য নিস্তারত নাই যিকোন প্রকারে আপনি ভগবানক ভক্তি সাধন করবই লাগবে জানি এরা আনুমতি ভকতিত করার গতি ইষ্টদেব ধরি কৃষ্ণ ভগবান কৃষ্ণকে সাক্ষাৎ ইষ্টদেব বলে ধরি আপনি ভক্তি সাধন কর এই শাস্ত্রই উপদেশক মহাপুরুষে বাণী দিছে এয়া গুরুজনা সম্পূর্ণ নিজস্ব মত বা যিসকলে ভাগবত শাস্ত্র রচনা অগ্রণী ভূমিকা গ্রহণ করেছে তেওঁলোকৰ এয়া নিজস্ব মত উপদেশত প্ৰদান কৰিছে হে আমি হে ন মনুষ্য তনু কৌতি কল্পনা পায় পুনু ইহে যোগ্য কৃষ্ণৰ সেৱাত নেনায়ু আলে জালে কেতিক্ষণে ধরে খালে অদ্য পিছে তলা নাই গাত এই মনুষ্য স্তনুটোকে কৃষ্ণ সেবার একমাত্র যোগ্য তনু বলে ধরা হয়েছে কারণ অন্য ইতর প্রাণীবিলাকে ইচ্ছা করলেও ভগবান ভুলিব নয় কিন্তু আপনি মনুষ্য জন্ম প্রাপ্ত হয়েছে আপনি ইচ্ছা করলে ভগবানক ভজিব পারে সদিচ্ছা যদি আপনার জাগ্রত হয়েছে তাহলে আপনি ভগবানক ভজিব পারে ভগবানক ভজিব পড়া সকল গুণে আপনার ভগবানে সমন্বিত করে রাখিছে ভগবানক ভজিবর কারণে যি প্রয়াস আর সাধনার প্রয়োজন সকলে এজন মনুষ্য সাধন করব পারে অন্য জীব কিন্তু নয় সেই কারণে মনুষ্য অমৃত সন্তান ধরে রেখেছে শ্রীনন্দু বিশ্ব মনুষ্য অমৃতেশ্বর পুত্রা মানুষ অমৃত সন্তান মানুষে ভগবানক বুঝিব পারে অমৃতর অনুসন্ধান করব পারে আপনি চাব গুরু সকলের প্রতি যেটা শিষ্য সকলে আবেদন করে কি বলে কয় ওম অসতু মা সদগমায় তমসু মা জ্যোতির্গময় মৃত্যুর মা অমৃতম গমায় ওম শান্তি শান্তি মোক এন্ধারৰ পৰা পোহৰলৈ লৈ যোৱা অসতু মা সদগমায় অসতৰ পৰা সতলৈ লৈ যোৱা দুখ বুঝবই লাগিব ঘর থাকে ভগবানক কই থাকো হে প্রভু এই ঘর ভিতর তুমি মোক রাখিছাই বন্দী করে গতিকে ইয়ার ভালভাবে লই যাবা যাতে যন্ত্রণা ভুগিব নালাগে তোমার সেবা প্রবর্তি থাকবে পারিলে হল এইবিলাক ভয়াময় জগত সঁচাকে বীর পুরুষের গাথ ভাগত বর্ণিত হয়েছে পূর্বকাল আপনি বীর হব লাগিব অন্যায়ের বিরুদ্ধে আপনি সুস্থ হব লাগিব অধর্মের বিরুদ্ধে আপনি প্রয়োজন অস্ত্র তুলি লব লাগিব ঈশ্বর আদর্শ দেখবায় তুলেছে শত্রুর বিরুদ্ধে অসুরের বিরুদ্ধে ভগবানে এই করেছে আপনার যেতিয়া সমুদ্র মন্থন করেছে সমুদ্র মন্থন কালকূট বিষ ওলাইছে শিব আহি বিষ পান করেছে ভগবানের আজ্ঞা মতন সেই কারণে নীলকণ্ঠ হয়ে শিব জগত প্রসিদ্ধ হয়ে থাকি বা সমুদ্র মন্থনের বিষ নহলে সেই কালকূট বিষে সমগ্র জগতে বিনাশ করে পেলালে কিন্তু সমস্ত জগত বিনাশ নকরি নিজেই সেই যন্ত্রণা ভোগ করে পেলায় কৈলাসপতি শিব বিষ পান করে নীলাকণ্ঠ হয়ে থাকে তারপর অমৃত ওলাল ভগবানে দেখিলে যে অমৃত বলে টানা টানি আজিকালি আমার একটা বহুত বস্তু ওলাইছে তাতে ঐরাবত ওলাইছে ধনন্তরী ওলাইছে হ্যাঁ তারপর লক্ষ্মী ওলাইছে সুরভি গায় ওলাইছে অজস্র ওলাইছে না তাতে সব ওলাইছে লক্ষ্মী প্রকট হয়েছে আজিকালি এটা ধনতেরস বলে এটা আজিকালি উৎসব করে না মানে এই দেওয়ালি আজি আমার
কোন চোন কিনে আচলতে এইটো কি ধনতেৰাছ সিদ্ধাসন সেই দিনটোত সমুদ্ৰ মন্থনৰ সেই দিনটোত ৰাতিপুৱা পুৰহী গাইৰ সৃষ্টি হৈছিল মানে উদ্ভৱ হৈছিল সমুদ্ৰতা আৰু সন্ধিয়ালৈকে লক্ষ্মী প্ৰকট হৈছিল যিহেতু লক্ষ্মী প্ৰকট হ'ল সেই দিনটোত সেইকাৰণে সিদ্ধাসন মানে ধনৰ উপাসনা কৰে মানে সেইকাৰণে কৰে কথাটো হৈছে কি বোলা কেনেকে কি ব্যৱস্থা কৰিছে আমি নাজানো বাৰু অসমত এই পৰম্পৰা নাছিলো কিন্তু সেই দিনটোত পাৰিলে ৰাতিপুৱা আমাৰ প্ৰত্যেকৰে ঘৰত থকা গোধন যিবিলাক আমাৰ গৰু আছে সেই গোধনসকলক সেৱা কৰিব লাগে সেই দিনটো কাৰণ সেইদিনাখনে পৃথিৱীত পুৰহী ৰূপে গৌ মাতা জগতত আহিছে বাৰু যি নহওক ধনন্তৰী আহিছিল ধনন্তৰী আহিছে কেনেকে ঔষধ লৈ পেলাই তাৰপিছত অমৃত আহিলে অমৃতক লৈ তাৰা টানি অসুৰে বোলে আমিহে খাওঁ দেৱতাবিলাক বোলে নহয় আমাক লাগে ভগৱান কৃষ্ণ এটা এনেকুৱা অৱতাৰ ধাৰণ কৰিলে মোহিনী ৰূপ মানে অদ্ভুত এটি ৰূপ ইমান ধুনীয়া এগৰাকী নাৰী যাক দেখিলে সন্মোহিত হৈ যায় যি নাৰীৰ শৰীৰত এবাৰ দৃষ্টি পৰিলে সেই দৃষ্টি কোনো কাৰণত বেলেগত ঘূৰাই আনিব নোৱাৰে এনেকুৱা অতিব সুন্দৰী মোহিনী ৰূপ ভগৱানে ধাৰণ কৰিলে আৰু অসুৰবিলাক স্বাভাৱিকতে ইন্দ্ৰিয়ৰ দ্বাৰা কামনা বাসনাত যিহেতু আসক্ত হৈ থাকে সুন্দৰী নাৰী মোহিনীক দেখাৰ পিছত তেওঁলোকৰ চকু বেলেগত নাহিল সেইকাৰণে দুটা কল ৰাখি কেৱল সমুদ্ৰৰ পানীকে অমৃত বুলি অসুৰবিলাকক খুৱালে আৰু দেৱতাসকলক অমৃতৰ কল বিতৰণ কৰিলে আচ্ছা এই কথাটো সমস্ত মানে দেৱতা সমাজৰ মাজত বৰ ৰুচিপূৰ্বকভাৱে পৰ্যালোচনা হ'ল সেইকাৰণে শিৱই এদিন পাৰ্বতীৰ সহিতে ভগৱান কৃষ্ণৰ ওচৰলৈ আহিলে যে হে প্ৰভু মই এটা প্ৰাৰ্থনা লৈ আহিছো শাস্ত্ৰী ভাগৱতত যেতিয়া এই কথা বৰ্ণন কৰিছে এক নম্বৰৰ পৰা এঘাৰ নম্বৰ শ্লোকলৈ ভগৱান কৃষ্ণক স্তুতি কৰিছে শিৱই আৰু স্তুতি এনেকুৱা স্তুতি কৰিছে যে হে প্ৰভু তোমাৰ মহিমাটো আমি কেনেকে বুজি পাম তোমাৰ দ্বাৰা সৃষ্ট প্ৰকৃতিৰ মহিমাই আমি বুজি নাপাওঁ প্ৰকৃতিৰ ৰহস্য আজিলৈকে বিজ্ঞানে ভেদ কৰিব পৰা নাই আপোনাৰ য'ৰ পৰা গংগা ওলাইছে য'ৰ পৰা সৰস্বতী ওলাইছে সি বিশাল সেইবিলাক ঠাণ্ডা বৰফৰ স্থান তাত আপুনি যেতিয়া যাব দেখিব যে তাতো তত্ত্বকুণ্ড আছে য'ত ঠাণ্ডাত মানুহ থাকিব নোৱাৰে তৃষ্টি মাইনাছ বহু ডিগ্ৰী ঠাণ্ডা তাতো কেনেকৈ উতলা পানীৰ গোন্ধ আছে তাতো ঠাণ্ডা আছে তাতো গৰম পানী আছে এনেকুৱা গৰম পানী আচৰিত চব প্ৰকৃতি কেনেকুৱা লীলা য'ত মানুহে সেই গৰম পানী তাৰ পৰা বাতি কেৰে উঠাই মানে ঠাণ্ডা পানী মিলাইহে স্নান কৰে প্ৰকৃতিৰ এইবিলাক অপৰূপ লীলা এইবিলাক ৰহস্য আজিও ভেদ হোৱা নাই বহুতে কব খোজে এই তাতে গন্ধক আছে গন্ধকত পানী পৰিলে উতলে আৰে ভাই আছেতো আমিও জানো কিন্তু তাতে গন্ধক কি তোমালোকৰ পিতৃপুৰুষে থব গৈছিল নেকি তাতে গন্ধৰ ঠাণ্ডাটো থলে কোনে তাতে কোনে গন্ধক সৃষ্টি কৰিলে তাতে এইটোৱে ডাঙৰ কথা প্ৰকৃতিৰ নিয়ম তাৰ ৰহস্য যদি ভেদ কৰে তোমাৰ ৰহস্য কেনেকে ভেদ হব প্ৰভু ভগৱানক স্তুতি কৰিছে কৰি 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 বাৰ নম্বৰ শ্লোকত অৰ্থাৎ এঘাৰলৈকেতো স্তুতি কৰিলে বাৰ নম্বৰ শ্লোকত কৈছে মোৰ কিন্তু এটা অভিলিপ্সা লৈ তোমাৰ ওচৰত আহিছো প্ৰভু অঁ কোৱা কোৱা কিনো বোলে তুমি যে বিৰাট সুন্দৰী মোহিনী ৰূপ ধৰিছিলা এতিয়া আমাৰ চব দেৱতাইটো দেখিলে তোমাৰ সেই ৰূপটো এতিয়া হে ভগৱান মইহে তাতে বিষ খাই পেলাই পৰি থাকিলো মইতো নেদেখিলো মোৰো এবাৰ চাবলৈ মন আছিলে যে তুমি ইমান অপৰূপ ৰূপ ধৰিছিলা ভগৱানে না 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 তুমি পৰম যোগী পুৰুষ তুমি এইবিলাক মায়া ৰচনা কৰিব নালাগে তুমি যোৱা যোৱা বোলে না না প্ৰভু শিৱই ক'লে যে পঞ্চ বাণেও মোক একো কৰিব নোৱাৰিলে আৰু তোমাৰ মায়াই মোক কি কৰিব পাৰিব সেইবুলি কৈছে ভগৱানে বোলে অঁ সেইটোতো অহংকাৰে আহিল সেইকাৰণে মোহিনী ৰূপ শিৱক দেখুৱাইছে আৰু তাতে তেওঁ কি অৱস্থা হৈছে সেইটো চবে আপোনালোকে জানে গতিকে ভগৱানৰ মায়া কোনেও বুজি নাপায়
ইয়াত লিখিছে এইকাৰণে হে রাম জানতে হয় সাবধান যাওয়ে নতু যাই প্রাণ হরি নাম ধরা গলে বান্ধি একান্ত আতুর ভইলে ঘুর পর লোকে গহিলে আকে লাগি মরিবা কান্দি যেন রত্ন দীপ পাই আখর সুধা হাত লই পাছত ধাকুরি মর হিয়া জানিয়া আলাশয়রা একান্ত ভূপতি ধরা কৃষ্ণ রচনে চিত্ত দিয়া নমো নমো কৃষ্ণদেব চরণত করু সেব দন্দবতে পরিষত বার যাহার স্মরণে আতি শুদ্ধ অন্ত জাহাতি যার নামে পাপীও নিস্তার যার নামত পাপীও নিস্তার পায় তেওঁর নাম স্মরণ করক এই কথা কৈছে মাত্র এটি পদ আছে আমার মাজত এইখিনি কই আমার আজির অনুষ্ঠান আমি বিরাম দিম কমিটি আমার দুটা দিনের কারণে আনিছে কাইলে আমার আছে করবো লাগবো গতি কাইলে খুব ধুনিয়া অধ্যায় এটা আরম্ভ হব গোপী উদ্ধব সংবাদ অতি মধুর অধ্যায় গতি কাইলে রাতেপা গোপী উদ্ধব সংবাদ আরম্ভ হব আকো সন্ধ্যালেকে আমার সংগীতময় ভাগত কথা আছে যেটা আমি ইনস্ট্রুমেন্টালি করো পরিবেশ করার মাধ্যমে গতিকে এয়াও আছে যে আপনাদের সকলে উপস্থিত হব এই আশা রাখিল আর হবপর দোষাদোষ আপনাদের মূল্যপূর্ণ করব এইবুলি আজির অনুষ্ঠান ইমানতে বিরাম দিব আগবাই আর সমস্ত শাস্ত্রে মজ্জা পরম ধর্মর রাজা যাহার পবিত্র গুণ নাম হেনয় কৃষ্ণর ভৃত্য শঙ্করের শিবা গীত নিরন্তরে বোলা রাম রাম ও রাম রাম নিরন্তরে বোলা রাম রাম